Good evening, each and everyone. Welcome and welcome back to Let's Approach. তোমালোক সকলোকে আমাৰ প্ল্যাটফৰ্ম Let's Approach লৈ স্বাগতম জনাইছো। এটো আমাৰ ক্লাস 12 ফিজিক্সৰ চেপ্টাৰ 1 অৰ্থাৎ ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ড নামৰ চেপ্টাৰটো আমাৰ 17 নম্বৰ ক্লাস অৰ্থাৎ একদম শেষৰটো ক্লাস। আমি চেপ্টাৰটো সকলোখিনি থিওৰি আলোচনা কৰিলো। আজি অভাল আমি এই চেপ্টাৰটো ৰিলেটেড কিছুমান নিউমেৰিকেল কৰিম। যি সকল ছাত্ৰ-ছাত্ৰী মোৰ লগত লাইভত জয়েন হৈছে এবাৰ মোক জনোৱাচোন অডিও ভিডিও সব ঠিক আছে নে? যদিহে সব ঠিক আছে তেন্তে আজি আমি এই সেশনটো ষ্টাৰ্ট কৰিব পাৰো। I think মোৰনৰ পৰা সব ঠিক আছে হলো তোমালোকে বা জনাই দিবা এটো আমাৰ এই চেপ্টাৰটোৰ শেষৰটো ক্লাস আৰু ইয়াৰ পাছৰ পৰা আমাৰ ক্লাছবোৰ এক্সক্লুসিভ কে আমাৰ এই প্লেস এপিসোডৰ লাইভ হ'ব আৰু আমি নেক্সট ক্লাছত আমি দ্বিতীয় অধ্যায় অৰ্থাৎ ইলেক্ট্ৰস্ট্যাটিক পটেনশিয়াল এণ্ড কেপাসিটেন্স চেপ্টাৰটো ষ্টাৰ্ট কৰিম। Good evening Gitase, good evening Januka Devi, good evening all videos Disan, good evening each and everyone. আজি আমি নিউমেৰিকেল কৰিম। আজি আমি এই চেপ্টাৰটো নিউমেৰিকেল কৰিম কাৰণ এই চেপ্টাৰটোত পঢ়িবলৈ বেলেগ থিওৰি নাই, গোটেইখিনি থিওৰি আমি এ টু জেড ডিটেইলছত ডিসকাস কৰিছো আৰু আশা কৰিছো তোমালোকে সকলোৱে সেই থিওৰিবোৰ বুজি পালা। All clear sir, all clear. Okay. জনোৱাৰ বাবে তেন্তে ধন্যবাদ। আমি কি কৰিম তেন্তে আজি নিউমেৰিকেল কৰিম। আৰু এই চেপ্টাৰটো ৰিলেটেড মই বহুখিনি নিউমেৰিকেল তোমালোকক কৰাইছো। এই চেপ্টাৰটো যেতিয়া থিওৰিবোৰ পঢ়াইছো থিওৰি মাজে মাজে কৰাইছো হলো মই ভাবিলো আৰু এটা ডেডিকেটেড লেকচাৰত আৰু অলপ নিউমেৰিকেল কৰি দিয়া যাওক। গতিকে ওভাৰঅল তোমালোকে বস্তুখিনি ভালদৰে যদি বুজি পাইছিলা তেন্তে নিউমেৰিকেল ডেফিনেটলি পাইবা। নিউমেৰিকেলত কি হয় আমি ডিৰাইভেশনত যেটো ফৰ্ম পাও যেটো ফৰ্মুলা পাও হেতুকে এপ্লাই কৰো বাট এপ্লাই কৰা প্ৰসেসটো জানিব লাগিব ধৰণটো জানিব লাগিব হেতুৱে কথা নহয় জানো। গতিকে দেৰি নকৰো আমাৰ আজি ক্লাছটো ষ্টাৰ্ট কৰো। এতিয়া ইয়াত প্ৰথম কোৱেশ্চনটোত কোৱা হৈছে in an electric field a unit positive charge is displaced from one point to another point along a straight line of length 2 cm and the work done is 2 millijoule. If it is displaced along a parabolic path between the same point of length 5 cm, what will be the work done? এই কোৱেশ্চনটো পাইবানে? এই কোৱেশ্চনটো পাইবানে? কোৱেশ্চনটোত কি কোৱা হৈছে পাইবানে? পাইবানে? Simple question, language to dighol khali yat a to n koi loba thik ase. If an electric field and unit positive charge is displaced from one point to another point along a straight line of length 2 cm, yat koa hoise eta unit positive charge eta displace kora hoise. Unit positive charge eta ki kora hoise displace kora hoise. Dhoilo eta point ase, point to moi a boli koisu aru a point pa b point ole unit positive charge eta displace kora hoise kiman distance 2 cm along a straight line or along ঠিক আছে along a straight line ইয়াত এন্ড কি হল এটা ইউনিট পজিটিভ চাৰ্জ আছিল ধৰিলা হে চাৰ্জটো মই কিউ বুলি কব পাৰো হে চাৰ্জটোক a পৰা b লৈ ডিসপ্লেস কৰা হৈছে along a straight line আৰু straight line ৰ লেন্থটো কিমান বুলি কৈছে 2 cm বুলি কৈছে আৰু হে ক্ষেত্ৰত আমি যেহেতু চাৰ্জটো ওপৰত এটা ওয়ার্ক ডাউন কৰিব লাগিব ওয়ার্ক ডাউনটো কিমান বুলি কৈছে চাৰ্জটো ওপৰত কৰিব লগিয়া ওয়ার্ক ডাউনটো 2 মিলিজুল বুলি কৈছে ঠিক আছে 2 মিলিজুল বুলি কৈছে এটো আমাৰ গিভেন দিয়া আছে এটো বেসিক্যালি কব পাৰা কেস 1 কেস 1ত কি কৈছে এটা ইউনিট পজিটিভ চাৰ্জ a পইণ্ট বা b পইণ্টলে ডিসপ্লেস কৰিছে along a straight line আৰু straight line ৰ লেন্থটো 2 cm বুলি কৈছে আৰু হে ক্ষেত্ৰত যেটো ওয়ার্ক ডাউন কৰিব লাগিব ওয়ার্ক ডাউনটো 2 মিলিজুল বুলি কৈছে এটো খালি নিশ্চয় বুজি পাইছা আৰু নেক্সট কেস 2ত কি কৈছে এতিয়া চোৱা কেস 2ত এতিয়া কি কৈছে If it is displaced along a parabolic path between the same points of length 5 cm, what will be the work done? Etia a same charge to jodi ami same duta point ole mane a point ba b point ole jodi ami displace koribo lagia hoy aru displace kote eba khali jodi ami parabolic path jodi follow koru eba path to kenoka follow korisu parabolic straight line no hoy eba path ami jodi dhoila charge to ami eneke nisu parabolic path eta follow kori pele e q charge to move koraisu aru he parabolic path to length to kiman boli koise 5 cm তেতিয়া হে ক্ষেত্ৰত কিমান ওয়ার্ক ডাউন কৰিব লাগিব আমি হেতু উলিয়াব লাগে পাইবানে কনসেপ্টটো বুজি পালানে এটা চাৰ্জ আছে চাৰ্জটো a পইণ্ট বা b পইণ্টলে স্ট্ৰেট লাইনত ডিসপ্লেস কৰোতে স্ট্ৰেট লাইনৰ লেন্থটো যদি 2 cm হয় ডিসপ্লেস কৰোতে আমি 2 মিলিজুল ওয়ার্ক ডাউন কৰিব লাগে ওকে হে সেম চাৰ্জটো হে পইণ্ট গিটাৰ মাজত যদি ডিসপ্লেস কৰাতে যদি আমি প্যাৰাবলিক পাথ এটা যদি ফলো কৰো হে ক্ষেত্ৰত কিমান ওয়ার্ক ডাউন কৰিব লাগিব আমি হেতু ক'ব লাগে পাইবানে এই কোৱেশ্চনটো আনসাৰ কি হ'ব এই কোৱেশ্চনটো আনসাৰ কি হ'ব স্যার ডাইপোল ইন ইউনিফর্ম ইলেক্ট্রিক ফিল্ডৰ ডিৰাইভেশন থকা কোনটো কিয় নাকা সব কৰাইছো মই তোমালোকক সব পঢ়াইছো Dipole in uniform electric field or derivation thakato
দিশান সব কৰাইছো এইটো কোৱেশ্চন পাৰিবা নে কি হ'ব কোৱা দিশান কিয় কোৱা হয় মুকে কনফিউজ কৰাই দিয়া মোৰ না কোৱা নকল নিচে লগাইছে লেকচাৰ নম্বৰ 11 টৰ্ক এক্টিং অন এন ইলেক্ট্ৰিক ডাইপোল ইন এন ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড কিয় দিয়া পিছন না কোৱা টাউ ইজ ইকুৱেল টু পি sin থিটা ধুনীয়াকৈ কৈ থোৱা আছে লেকচাৰ নম্বৰ 11 চাবা ভালকে কিমান ৱৰ্ক ডাউন কৰিব লাগিব কিমান ৱৰ্ক ডাউন কৰিব লাগিব পাৰিবা নাই এতিয়া চোৱা ৱৰ্ক ডাউন সেম হ'ব ইয়েস ৱৰ্ক ডাউন সেম হ'ব এতিয়া চোৱা ইয়াত অভাল ইলেক্ট্ৰিক ফিল্ডৰ কথা কোৱা হৈছে যিহেতু আমি ইয়াত ইলেক্ট্ৰিক চাৰ্জ কনসিডাৰ কৰিছো মানে কি ইয়াত এখন ইলেক্ট্ৰিক ফিল্ড আছে ইলেক্ট্ৰিক ফিল্ড আমাৰ কনজাৰভেটিভ ফিল্ড হয় ইলেক্ট্ৰিক ফিল্ড মানে কনজাৰভেটিভ ফিল্ড মানে কি অভাল তুমি এনেকৈ ভাবিব পাৰা ইলেক্ট্ৰষ্টেটিক ফোৰ্স কনজাৰভেটিভ নেচাৰৰ হয় মানে আমাৰ যি ফোৰ্সে মানে এটা ফোৰ্সক কনজাৰভেটিভ ফোৰ্স বুলি ক'ব যদিহে তাৰ দ্বাৰা যেটো ৱৰ্ক ডাউন হ'ব ৱৰ্ক ডাউনটো যদি পাথ ইন্ডিপেন্ডেন্ট হয় তেন্তে তাক আমি কনজাৰভেটিভ ফোৰ্স বুলি ক'ম কথাটো বুজি পাইছা এটা ফোৰ্সৰ দ্বাৰা যেটো ৱৰ্ক ডাউন হয় ৱৰ্ক ডাউনটো যদি পাথ ইন্ডিপেন্ডেন্ট হয় তেন্তে তাক আমি কনজাৰভেটিভ ফোৰ্স বুলি ক'ম ঠিক আছে ইয়াত চাচোন ইয়াত আমি চাৰ্জটো A পইণ্টৰ পৰা B পইণ্টলৈ নিছো ইনিশিয়াল পইণ্ট A ফাইনেল পইণ্ট টু B কথাটো বুজি পাইছা ঠিক একেদৰে ইয়াত আমি এই নেক্সট বাৰটো যেতিয়া চাৰ্জটো ডিসপ্লেস কৰিছো পইণ্ট গিটা একে কনসিডাৰ কৰিছো ইনিশিয়াল পইণ্ট আৰু ফাইনেল পইণ্ট একে কিন্তু পাথটো প্ৰথমবাৰ আমি ষ্ট্ৰেট লাইন কনসিডাৰ কৰিছো সেকেন্ড বাৰ পাথটো আমি কি কনসিডাৰ কৰিছো প্যাৰাবলিক কিন্তু আমাৰ যেহেতু ইলেক্ট্ৰিক ফিল্ডখন আমাৰ কনজাৰভেটিভ ফিল্ড হয় গতিকে ইয়াত তোমাৰ পাথৰ ওপৰত ৱৰ্ক ডাউনটো ডিপেন্ড নকৰে একদম সিম্পলি ক'ব গ'লে পাথৰ ওপৰত ৱৰ্ক ডাউনটো ডিপেন্ড নকৰে ৱৰ্ক ডাউনটো সিম্পলি ইনিশিয়াল পইণ্ট আৰু ফাইনেল পইণ্টৰ ওপৰত ডিপেন্ড কৰে ইয়াত যেহেতু প্ৰথম ক্ষেত্ৰত ইনিশিয়াল পইণ্ট A ফাইনেল পইণ্ট B সেই ক্ষেত্ৰত যেহেতু ৱৰ্ক ডাউন 2 মিলিজুল হৈছিলে আৰু দ্বিতীয় ক্ষেত্ৰতো যেহেতু ইনিশিয়াল পইণ্ট আৰু ফাইনেল পইণ্ট সেম গতিকে ইয়াতো ৱৰ্ক ডাউন 2 মিলিজুলে হ'ব ৱৰ্ক ডাউন কিমান হ'ব 2 মিলিজুলে হ'ব কথাটো বুজি পাইছা কাৰণ ৱৰ্ক ডাউনটো পাথ ইন্ডিপেন্ডেন্ট মানে পাথটো তোমাৰ এনেকা ষ্ট্ৰেট লাইন হওক বা পাথটো এনেকা তোমাৰ জিগজাগ লাইন হওক পাথটো প্যাৰাবলিক লাইন হওক ৱৰ্ক ডাউন সেম হ'ব ইনিশিয়াল পইণ্ট আৰু ফাইনেল পইণ্ট সেম হলে ৱৰ্ক ডাউন সেম হ'ব ইয়াত ইনিশিয়াল পইণ্ট আৰু ফাইনেল পইণ্ট দুইটা ক্ষেত্ৰতে সেম যেহেতু গতিকে ইয়াত ৱৰ্ক ডাউন সেম হ'ব কাৰণ তুমি ক'ব পাৰা ইয়াত ইলেক্ট্ৰিক ফিল্ড ইজ কনজাৰভেটিভ ফিল্ড ইলেক্ট্ৰিক ফিল্ডৰ কথা ইয়াত কোৱা হৈছে বেসিক্যালি এখন ইলেক্ট্ৰিক ফিল্ডে হ'ব ন কনজাৰভেটিভ ফিল্ড বা তুমি ইয়াক এনেকৈ ক'ব পাৰা ইলেক্ট্ৰষ্টেটিক ফোৰ্স ইজ এ ওয়ান টাইপ অফ কনজাৰভেটিভ ফোৰ্স আৰু কনজাৰভেটিভ ফোৰ্সৰ দ্বাৰা যেটো ৱৰ্ক ডাউন হয় ৱৰ্ক ডাউন অলৱেজ পাথ ইন্ডিপেন্ডেন্ট হয় পাথৰ ওপৰত ডিপেন্ড নকৰে বুজি পালা গতিকে ইয়াত বহুতে জিও কৈছিলে জিও নহয় ইয়াৰ আনসাৰ কি হ'ব তোমালোকৰ ইয়াৰ আনসাৰ 2 মিলিজুলে হ'ব ঠিক আছে প্ৰথম কেছত যেটো ৱৰ্ক ডাউন কৰিব লাগিব দ্বিতীয় ক্ষেত্ৰতো আমি একেটা ৱৰ্ক ডাউনে কৰিব লাগিব প্ৰথম ক্ষেত্ৰত আমি যেটো ৱৰ্ক ডাউন কৰিব লাগিব দ্বিতীয় ক্ষেত্ৰতো আমি একেটা ৱৰ্ক ডাউনে কৰিব লাগিব বুজি পালা হেতুকে এতিয়া আমি লিখি দিলে হ'ল প্ৰথম ক্ষেত্ৰত আমি যেটো ৱৰ্ক ডাউন কৰিব লাগিব দ্বিতীয় ক্ষেত্ৰতো আমি একেটা ৱৰ্ক ডাউনে কৰিব লাগিব এটা ধুনীয়াকৈ সিস্টেমেটিক লিখি দিয়া কনজাৰভেটিভ ফোৰ্স ইয়েস বা তুমি এনেকৈ ক'ব পাৰা ইলেক্ট্ৰিক ফিল্ড ইজ এ কনজাৰভেটিভ ফিল্ড গতিকে তাত যিবোৰ ৱৰ্ক ডাউন হয় ৱৰ্ক ডাউনবোৰ আমাৰ পাথ ইন্ডিপেন্ডেন্ট হয় ওকে গতিকে আনসাৰ লিখা since electrostatic force is conservative in nature in nature conservative force বিষয়ে তোমালোকে ক্লাস 11 ত পঢ়ি আহিছা so it is path independent পাথৰ ওপৰত ডিপেন্ড নকৰে পাথটো কেনেকা হৈছে তাৰ ওপৰত ডিপেন্ড নকৰে path independent full stop hence the work done in both the cases will be same that is
2 millijoule work is required. Work is required. কি লিখা হল since electrostatic force is conservative in nature electrostatic force on nature to কেনেকুৱা হয় conservative হয় বা তুমি এনেকৈ ক'ব পাৰা electrostatic field conservative field হয় so it is path independent গতিকে ইয়াত যিবোৰ work done হ'ব work done বোৰ path independent হ'ব hence the work done in both the cases will be the same that is 2 millijoule work is required প্ৰথম ক্ষেত্ৰত যদি 2 millijoule হয় দ্বিতীয় ক্ষেত্ৰটো আমাৰ 2 millijoule হ'ব provided ইহঁতৰ initial আৰু final point same হ'ব লাগিব বুজি পালা Sir, আজি যেন বেলেগ লাগিছে ক্লাসটো আজি লাইটিং সেটিং ইমপ্ৰুভ হৈছে ন ভাল লাগিছে নে বেয়া লাগিছে ওকে নেক্সট কোৱেশ্চন লাগ বাহু এতিয়া এই বস্তুটো মোক বহুতে কৈছিল স্যাৰ আপুনি নকৰালে এটো অসমীয়া মিডিয়ামত অলৰেডি পঢ়ালো কিন্তু ইংলিশ মিডিয়ামত মই এটো কোৱেশ্চন হিচাপে কৰাম বুলি থৈ দিলো গতিকে কোৱানে এক্সপ্ৰেছ কুলম্বছ ল ইন টাৰ্মছ অফ পজিশন ভেক্টৰ এটো পাইবা না একদম সিম্পল বস্তু হয় যদি পাৰা মই স্ক্ৰিপ্ট কৈ দিম এটো পাইবা নি পঢ়িছা চাগে আমি ভেক্টৰ ফৰ্মত কুলম্বছ ল ৰিপ্ৰেজেন্ট কৰিলো ঠিক একেটা কুলম্বছ ল ইন টাৰ্মছ অফ পজিশন ভেক্টৰ টাৰ্মছটো আমি ৰিপ্ৰেজেন্ট কৰিব পাৰো কথাটো বুজি পাইছা কুলম্বছ ল কেনেকৈ ভেক্টৰ ফৰ্মত ৰিপ্ৰেজেন্ট কৰিব লাগে মই ধুনীয়াকৈ শিকালো আৰু পজিশন ভেক্টৰ সহায়তো কুলম্বছ ল ফৰ্মুলাটো আমি ডিডিউস কৰিব পাৰো আৰু সেই কথাটো এতিয়া আমি কৰিব লাগিব এটো পঢ়িছা নে এটো পাইবা নি যদি পাৰা মই স্ক্ৰিপ্ট কৈ দিম অসমীয়া মিডিয়ামত অলৰেডি মই পঢ়ালো এটো অসমীয়া মিডিয়ামৰ ইংলিশ মিডিয়ামৰ নোটছ একে নহয় দেই যদি বা একেজন টিচাৰ হে হলো তোমালোকে এখন কনফিউজ নহবা একে অসমীয়া মিডিয়ামৰ ষ্টুডেন্ট সকলে অসমীয়া মিডিয়ামৰ নোটছ ফলো কৰিবা ইংলিশ মিডিয়ামৰ ষ্টুডেন্ট সকলে ইংলিশ মিডিয়ামৰ নোটছ ফলো কৰিবা বস্তু একেখিনি আগা পিছা কৰাই দিয়ক স্যাৰ কৰাই দিব লাগিব ওকে ইয়াত কি কৈছে এক্সপ্ৰেছ কুলম্বছ ল ইন টাৰ্মছ অফ পজিশন ভেক্টৰ এটা পজিশন ভেক্টৰ কি জানানে পজিশন ভেক্টৰ কেনেকৈ ডিফাইন কৰা হয় ক্লাস 11 ত নিশ্চয় পঢ়ি আহিছা মই ভেক্টৰ পঢ়াইছো না পঢ়া বুলি নকবা এতিয়া মই 3 ডাইমেনশনাল কোঅৰ্ডিনেট সিস্টেম কনসিডাৰ কৰিলো এডাল এক্সিস এনেকে আগলে থাকে আগলে অকাটো সম্ভৱ নহয় গতিকে মই এনেকে দেখাই দিছো ঠিক আছে এডাল x এডাল y z ডাল কেনেকে আছে আগলে অকাটো সম্ভৱ হ'ব জানো নহয় গতিকে মই এনেকে দেখাই দিছো এটা হলো x এক্সিস এটা হলো y এক্সিস এটা হলো z এক্সিস এটো ধৰিলা অৰিজিন এটা পজিশন ভেক্টৰ মানে কি পজিশন ভেক্টৰ এতিয়া পজিশন ভেক্টৰ সদায় এটা পইণ্টৰ ৰেসপেক্টত ডিফাইন কৰিম ধৰিলা মই তোমালোকে বুজিলোৱা কথাটো একে ধৰিলা ইয়াতে মই এটা পইণ্ট কনসিডাৰ কৰিছো পইণ্টক মই p বুলি কৈছো x y z লিখিব না লাগে আগে বুজিলোৱা ঠিক আছে এটা পইণ্ট কনসিডাৰ কৰিছো p x y z আৰু হে পইণ্টলে ফ্ৰম অৰিজিন যদি মই এটা ভেক্টৰ কনসিডাৰ কৰো ভেক্টৰ কথা যদি ভাবো তেনে এটা যদি গিভেন পইণ্ট কনসিডাৰ কৰা হয় গিভেন পইণ্টলে অৰিজিনৰ পৰা আমি এটা ভেক্টৰ আছে বুলি কনসিডাৰ কৰিব পাৰিম না ডেফিনেটলি পাৰিম আৰু হে ভেক্টৰটোকে গিভেন পইণ্ট টু পজিশন ভেক্টৰ বুলি ক'ব তেনে পজিশন ভেক্টৰ সদায় এটা গিভেন পইণ্টৰ ৰেসপেক্টত ডিফাইন কৰিম এটা গিভেন পইণ্ট দিয়া আছে ধৰিলা হে পইণ্টলে অৰিজিনৰ পৰা মই যেটো ভেক্টৰ ড্ৰ কৰিব পাৰিম হে ভেক্টৰটোকে পজিশন ভেক্টৰ বুলি কোৱা হয় গতিকে মই ধৰিলা ইয়াত এটা গিভেন ভেক্টৰ কনসিডাৰ কৰিছো x y z আৰু অৰিজিনৰ পৰা যদি মই এটা ভেক্টৰ ড্ৰ কৰো তাকে আমি কি বুলি ক'ব পাৰো পজিশন ভেক্টৰ p পইণ্টৰ পজিশন ভেক্টৰ তাক আমি এনেকে op ভেক্টৰ বুলি ক'ব পাৰো বা নোটেশনত r ভেক্টৰ বুলি ক'ব পাৰো ঠিক আছে op ভেক্টৰ বা নোটেশনত r ভেক্টৰ বুলি ক'ব পাৰো আৰু ইয়াক কম্পোনেন্ট ফৰ্মত কেনেকে লিখা হয় জানানে যদি হে কোঅৰ্ডিনেট x y z হয় কম্পোনেন্ট ফৰ্মত x i cap plus y j cap plus z k cap এনেকে লিখা হয় এখিনি নোট কৰিব নালাগে মই এনে পজিশন ভেক্টৰ কথাহে কৈছো বুজি পালা গতিকে এটা পইণ্টৰ পজিশন ভেক্টৰ কেনেকে ডিফাইন কৰা হয় পজিশন ভেক্টৰ ডিফাইন কৰিব হলে হে পইণ্টলে অৰিজিনৰ পৰা এটা ভেক্টৰৰ কথা কনসিডাৰ কৰিম হে ভেক্টৰটোকে আমি কি বুলি কম গিভেন পইণ্ট টুৰ পজিশন ভেক্টৰ বুলি কম বুজি পালা পজিশন ভেক্টৰ কি মনত পৰিলে পৰাবৰ ৰেসপন্ড কৰা পজিশন ভেক্টৰ মনত পৰিলে না কোৱা আজি নিউমেৰিকেলছ কৰাম বুলি ধেৰ ষ্টুডেন্ট আহিছে থিওৰি নপৰিলে নহব দেই ফিজিক্সত পজিশন ভেক্টৰ কি মনত পৰিলে ওকে হয় স্যাৰ পালো ওকে ঠিক আছে আসামিজ মিডিয়ামৰ ক্লাস আই থিংক এপত হৈ আছে চাগে প্ৰভাকছ তোমালোকৰ ৰুটিন চাবা আকৌ আসামিজ মিডিয়ামৰ ক্লাস এক্সক্লুসিভ কে এপত চলে ইউটিউবত নহয় মই 5টা ক্লাস ডেমো কৰিলো হে আৰু এতিয়া ইয়াত চাও এক্সপ্ৰেছ কুলম্বছ ল ইন টাৰ্মছ অফ পজিশন ভেক্টৰ কুলম্বছ ল কি হয় দুটা পইণ্টছ থাকে পইণ্টছ গিটা মাজৰ ফোৰ্সটো উলিয়াও
পইণ্ট চাৰ্জ গিটাৰ মাজত যিটো ফোৰ্স হয় ফোৰ্সটো উলিয়াম কুলম্বছ লত আমি হেতুৱে বহিছিলো ধৰিলা দুটা চাৰ্জ যদি উচাচিকে থাকে হিহতৰ মাজত এটা এট্ৰেক্টিভ বা ৰিপালসিভ ফোৰ্স থাকিব আৰু সেই ফোৰ্সটো বাই কুলম্বছ ল আমি মেজাৰ কৰিব পাৰো ইয়াৰো তেন্তে আমি দুটা চাৰ্জ কনসিডাৰ কৰিব লাগিব ধৰিলা স্পেসত ধৰিলা দুটা চাৰ্জ আছে স্পেসত কি আছে দুটা চাৰ্জ আছে এটা চাৰ্জক মই +q1 বুলি ক'ব পাৰো এটা চাৰ্জক মই কি বুলি ক'ব পাৰো +q1 আৰু আনটো চাৰ্জক মই +q2 বুলি ক'ব পাৰো ঠিক আছে এটা চাৰ্জক মই কি বুলি ক'ব পাৰো +q1 আনটো চাৰ্জক মই +q2 বুলি ক'ব পাৰো +q1 চাৰ্জটো ধৰিলা a পইণ্টত আছে +q1 চাৰ্জটো ধৰিলা a পইণ্টত আছে আৰু +q2 চাৰ্জটো ধৰিলা b পইণ্টত আছে ওকে মই দুটা পইণ্ট চাৰ্জ কনসিডাৰ কৰিছো এটা +q1 আনটো +q1 চাৰ্জটো a পইণ্টত আছে +q2 চাৰ্জটো b পইণ্টত আছে তেন্তে হে a পইণ্টত থকা +q1 চাৰ্জটোলে আমি পজিশন ভেক্টৰ আঁকিব পাৰিম নি ডেফিনেটলি পাৰিম বা a পইণ্টৰ পজিশন ভেক্টৰ আঁকিব পাৰিম নি ডেফিনেটলি পাৰিম এটো হল a পইণ্ট এটো হল a পইণ্টত কি পজিশন চাৰ্জ আছে +q1 আৰু এটো হল b পইণ্টত কি চাৰ্জ আছে +q2 আমি a পইণ্টৰ পজিশন ভেক্টৰ আঁকিব পাৰিম নি ডেফিনেটলি পাৰিম a পইণ্টৰ পজিশন ভেক্টৰ আঁকিবৰ কাৰণে আমি কি কৰিম অৰিজিনৰ পৰা এটা ভেক্টৰ ড্ৰ কৰিম এটোৱে হৈছে a পইণ্টৰ পজিশন ভেক্টৰ yes or no yes sir ঠিক একেদৰে b পইণ্টৰ পজিশন ভেক্টৰ আঁকিব পাৰিম নি ডেফিনেটলি পাৰিম b পইণ্টৰ পজিশন ভেক্টৰ আঁকিব হলে অৰিজিনৰ পৰা মই এটা ভেক্টৰ ড্ৰ কৰিলে হল ওকে এতিয়া a পইণ্টৰ যিটো পজিশন ভেক্টৰ হ'ব মানে +q1 চাৰ্জটো থকা যিটো পইণ্ট a পইণ্টলৈ আমি যিটো পজিশন ভেক্টৰ ড্ৰ কৰিছো সেই পজিশন ভেক্টৰটো মই r1 ভেক্টৰ বুলি ক'ব পাৰো নে ডেফিনেটলি পাৰো এটো মই r1 ভেক্টৰ বুলি কৈছো ঠিক একেদৰে b পইণ্টৰ যিটো পজিশন ভেক্টৰ তাক তুমি ob ভেক্টৰ বুলি ক'ব পাৰা বা r2 ভেক্টৰ বুলি ক'ব পাৰা এতিয়া তেন্তে আমাৰ দুটা পইণ্ট চাৰ্জ আছে আমাৰ তেন্তে কি আছে দুটা পইণ্ট চাৰ্জ আছে দুটা কি আছে পইণ্ট চাৰ্জ আছে এটা পইণ্ট চাৰ্জক মই কি বুলি কৈছো +q1 a পইণ্টত আছে আনটো পইণ্ট চাৰ্জক মই কি বুলি কৈছো +q2 b পইণ্টত আছে তেন্তে হিহতৰ মাজত যিটো ফোৰ্স হ'ব ফোৰ্সটো বাই কুলম্বছ ল মেজাৰ কৰিব পাৰিম আৰু হেতু আমি ভেক্টৰ ফৰ্মত মেজাৰ কৰিব লাগিব উইথ ইন টাৰ্মছ অফ পজিশন ভেক্টৰ তেন্তে q1 আৰু q2 চাৰ্জৰ মাজত থকা ফোৰ্স মেজাৰ কৰিব লাগে ইন টাৰ্মছ অফ পজিশন ভেক্টৰ তেন্তে হিহতৰ মাজত আমি ডিসটেন্সটো কথা গম পাব লাগিব হিহতৰ মাজত ডিসটেন্সটো ধৰিলা ডিসটেন্সটো উলিয়াব এতিয়া চোৱা ইয়াত আমি তেন্তে যেহেতু ভেক্টৰ ফৰ্মত ৰিপ্ৰেজেন্ট কৰিলে আমি দুটা ফোৰ্স উলিয়াব পাৰিম এটা ফোৰ্স হ'ব f12 বাৰ আৰু আনটো হ'ব f21 বাৰ f1 তে কি মানে ৰিপ্ৰেজেন্ট কৰিব ফোৰ্স অন দা চাৰ্জ q1 ডিউ টু দা চাৰ্জ q2 এইখিনি বস্তু মই শিকাইছো আৰু f21 এ কি ৰিপ্ৰেজেন্ট কৰিব ফোৰ্স অন দা চাৰ্জ q2 ডিউ টু দা চাৰ্জ q1 ডিউ টু দা চাৰ্জ q1 ঠিক আছে কি কৈছো আমি ইয়াত দুটা ফোৰ্স উলিয়াব পাৰিম যদিও ম্যাগনিটিউড সেম হ'ব এটা হৈছে f12 আনটো হৈছে f21 কথাটো বুজি পাইছা নাই ধৰিলা মই ইয়াত f21 উলিয়াব লাগে মানে এই q2 চাৰ্জটো এক্সপেৰিয়েন্স কৰা ফোৰ্সটো উলিয়াব লাগে আমি কি উলিয়াব লাগে q2 চাৰ্জটো এক্সপেৰিয়েন্স কৰা ফোৰ্সটো উলিয়াব লাগে যেহেতু দুইটা পজিটিভ চাৰ্জ গতিকে q2 চাৰ্জটো এক্সপেৰিয়েন্স কৰা ফোৰ্সটো কি হ'ব এনেকা ৰিপালসিভ হ'ব q2 চাৰ্জটো এক্সপেৰিয়েন্স কৰা ফোৰ্সটো কি হ'ব এনেকা ৰিপালসিভ হ'ব নে হ'ব স্যাৰ ৰিপালসিভ হ'ব গতিকে ফোৰ্সৰ ডাইৰেকশনটো এনেকা হ'ব আৰু হেতুক আমি f21 ফোৰ্স বুলি ক'ব পাৰো f21 ফোৰ্সটো কি বুজাইছে ফোৰ্স অন দা চাৰ্জ q2 ডিউ টু দা চাৰ্জ q1 ঠিক আছে ঠিক একেদৰে তুমি f12 উলিয়াব পাৰা f12 ডাইৰেকশন এনেকা হ'ব আমি ইমান নেয়াকো ছবিটো লেতেয়া হৈ যাব কথাটো বুজি পাইছা যিকোনো এটা উলিয়ালে হ'ল f21 উলিয়ালে f21 ৰ এক্সপ্ৰেছনটো চাই তুমি f12 এক্সপ্ৰেছনটো লিখি দিব পাৰিবা কি ক'লো f21 উলিয়ালে হৈ যাব কাৰণ f21 উলিয়ালে তাৰ এক্সপ্ৰেছনটো চাই তুমি f12 এক্সপ্ৰেছন উলিয়াব পাৰিবা এতিয়া তেন্তে তুমি কি উলিয়াব লাগে f21 উলিয়াব লাগে ফোৰ্স অন দা চাৰ্জ q2 ডিউ টু দা চাৰ্জ q1 ফোৰ্স অন দা চাৰ্জ q2 ডিউ টু দা চাৰ্জ q1 q2 চাৰ্জটো এক্সপেৰিয়েন্স কৰা ফোৰ্স ডিউ টু দা চাৰ্জ q1 তাৰ কাৰণে আমি চাৰ্জ গিটাৰ মাজত ডিসটেন্সটো গম পাব লাগিব চাৰ্জ গিটাৰ মাজত ডিসটেন্সটো এটো হয় নাই চাৰ্জ গিটাৰ মাজত ডিসটেন্সটো মই এজ এ ভেক্টৰ হিচাপে ৰিপ্ৰেজেন্ট কৰিব পাৰো নে পাৰে স্যাৰ চাৰ্জ গিটাৰ মাজত ডিসটেন্সটো মই এনেকে ভেক্টৰ হিচাপে ৰিপ্ৰেজেন্ট কৰিব পাৰো নে পাৰে এটা হে ভেক্টৰটো আমি q1 ৰ পৰা q2 ডাইৰেকশনত লৈছো হে ভেক্টৰটো আমি কি কনসিডাৰ কৰিছো q1 ৰ পৰা q2 ডাইৰেকশনত কেলে কনসিডাৰ কৰিছো কাৰণ আমি পাছৰ পৰ্যায়ত ইউনিট ভেক্টৰ ইন্ট্ৰোডিউস কৰিব লাগিব কাৰণ ভেক্টৰ ফৰ্মত ৰিপ্ৰেজেন্ট কৰিবলৈ তেতিয়া আমাৰ ইউনিট ভেক্টৰ ইন্ট্ৰোডিউস কৰিবলৈ সুবিধা হ'ব গতিকে এই চাৰ্জ গিটাৰ মাজৰ ডিসটেন্সটো কি হ'ব ডিসটেন্সটো পাব হলে এই যেটো ভেক্টৰ হ'ব ভেক্টৰটো ম্যাগনিটিউড ল'ব লাগিব এটা এই ভেক্টৰটো কি হ'ব চাৰ্জ গিটাৰ মাজৰ যেটো ভেক্টৰ এটো বেসিক্যালি ডিসপ্লেসমেন্ট ভেক্টৰ বুলি ক'ব পাৰা এই ভেক্টৰটো ab ভেক্টৰ হ'ব ab ভেক্টৰ বুলি নকয় মই বিচাৰিছি তুমি ইয়াক r ভেক্টৰ বুলি ক'ব পাৰা আৰু ধুনিয়াকে নোটেশনত লিখিলে তুমি r12 ভেক্টৰ বুলি ক'ব পাৰা r12 ভেক্টৰ এটো এটা নোটেশন হয় কাৰণ এই ভেক্টৰটো যেহেতু ইনিশিয়াল পইণ্ট 1 ফাইনাল পইণ্ট যেহেতু 2 গতিকে ভেক্টৰটোক আমি r12 ভেক্টৰ বুলি কৈছো r12 ভেক্টৰ মানে দিস ইজ এ ভেক্টৰ pointing from q1 to q2 this is a vector pointing from q1 to q2 বুজি পালা এই ৰখলে কাবা কিবা ডাউট আছে নি এনি ডাউট এই ৰখলে কাবা কিবা ডাউট আছে নি এনি ডাউট
কি কনসিডাৰ কৰিছো একদম সিম্পল এটা পইণ্ট চাৰ্জ কনসিডাৰ কৰিছে স্যাৰ পইণ্ট চাৰ্জটোক আপুনি Q1 বুলি কৈছে তাৰ ৰেসপেক্টত পজিশন ভেক্টৰ ডিফাইন কৰিছে ঠিক একেটা আৰু এটা পইণ্ট চাৰ্জ কনসিডাৰ কৰিছে Q2 তাৰ ৰেসপেক্টত পজিশন ভেক্টৰ ডিফাইন কৰিছে এটা হিয়তৰ মাজত যেটো ডিসটেন্স হ'ব ডিসটেন্সটোক আপুনি R12 বুলি কৈছে আৰু Q2 চাৰ্জটোৱে যেটো ফোৰ্স এক্সপেৰিয়েন্স কৰিব ফোৰ্সটো F21 হ'ব আৰু হেতু আপুনি এতিয়া উলিয়াব নো ডাউট স্যাৰ ওকে ঠিক আছে ভালকে ছবিটো আঁকিলো মই অলৰেডি কৈছে F21 উলিয়ালে যথেষ্ট F21 এৰ এক্সপ্ৰেছনটো চাই তুমি F12 এৰ এক্সপ্ৰেছন লিখিব পাৰিবা ছবিটো আঁকিলা বুলি ধৰি লৈছো লেখা let R1 bar মানে R1 ভেক্টৰ কি বুজাইছে প্ৰথম মানে Q1 চাৰ্জটো পজিশন ভেক্টৰ বুজাইছে ঠিক একেটা R2 এ Q2 চাৰ্জটো পজিশন ভেক্টৰ বুজাইছে let R1 and R2 represents the position vector of with reference the charges Q1 and Q2 respectively with reference to the point O with reference to the origin লিখিব পাৰে কি লিখা হল নিশ্চয় বুজি পাইছা একদম সিম্পল ল্যাঙ্গুয়েজ লিখা হৈছে let R1 vector and R2 vector represents the position vector of the charges Q1 and Q2 with reference to the origin O position vector বুলি কলে এটা reference point দিব লাগিব origin O ৰেসপেক্টত a পইণ্টত থকা Q1 চাৰ্জটো পজিশন ভেক্টৰ R1 বুলি কৈছো b পইণ্টত থকা Q2 চাৰ্জটো পজিশন ভেক্টৰ আমি কি বুলি কৈছো R2 ভেক্টৰ বুলি কৈছো এটা হলেকে নিশ্চয় বুজি পাইছা এতিয়া লিখিবা according to the triangle law of vector addition according to the triangle law of vector addition triangular law পঢ়ি আহিছা ক্লাস 11 ত যদি না পঢ়া মই নিহিকাও ক্লাস 11 ৰ ফিজিক্সৰ ৰেকৰ্ডিং দিয়া আছে নিজে চাই লবা ঠিক আছে এতিয়া ইয়াত আমি ট্ৰায়াঙ্গুলাৰ ল লগাম ইয়াত এই ট্ৰায়াঙ্গুলটো ট্ৰায়াঙ্গুলাৰ ল লগাম ইয়াত এটা ভেক্টৰ এনেকে এটো ডাইৰেকশনত আছে এটা ভেক্টৰ এনেকে এটো ডাইৰেকশনত আছে এটা ভেক্টৰ এনেকে এটো ডাইৰেকশনত আছে গটিকে কন্টিনিউটি ভেক্টৰ কোন কিটা এটা এটো OA ভেক্টৰ আৰু তাৰ লগত কন্টিনিউ কে থকা ভেক্টৰ কোনটো আনটো AB ভেক্টৰ গটিকে OA ভেক্টৰ প্লাস AB ভেক্টৰ ইকুৱেল কি হ'ব আনটো ভেক্টৰ দ্যাট মিন্স OB ভেক্টৰ হ'ব গটিকে ইয়াত আমি ট্ৰায়াঙ্গুল ল অফ ভেক্টৰ এডিশন লগালে কি পাম ট্ৰায়াঙ্গুল ল অফ ভেক্টৰ এডিশন মানে কি পাম OA ভেক্টৰ লগত কন্টিনিউ কে থকা কোনটো আছে OA একেদৰে কন্টিনিউ কে থকা কি ভেক্টৰ আছে AB ভেক্টৰ ইকুৱেল কি হ'ব আনটো ভেক্টৰ মানে OB ভেক্টৰ গটিকে according to triangle law of vector addition আমি এটো কথা ক'ব পাৰিম OA ভেক্টৰ প্লাস AB ভেক্টৰ প্লাস AB ভেক্টৰ ইকুৱেল টু OB ভেক্টৰ এই ৰখলৈকে নিশ্চয় বুজি পাইছা ইয়েস স্যাৰ পাইছো এতিয়া OA ভেক্টৰ মানে কি R1 ভেক্টৰ OA ভেক্টৰ মানে কি R1 ভেক্টৰ আৰু AB ভেক্টৰ মানে কি R12 ভেক্টৰ yes sir R12 ভেক্টৰ ঠিক একেদৰে OB ভেক্টৰ মানে কি R2 ভেক্টৰ গটিকে R12 ভেক্টৰ কি হ'ব R12 ভেক্টৰ ইকুৱেল টু R2 ভেক্টৰ মাইনাস R1 ভেক্টৰ এতিয়া বহুত মনত প্ৰশ্ন উদয় হ'ব পাৰে স্যাৰ আপুনি R12 ভেক্টৰ কিয় উলিয়ালে কেলে উলিয়ালো বা কাৰণ কুলম্বস ল ইউজ কৰিম কুলম্বস ল ফৰ্মটো কি আছিল F = 1/4 pi epsilon naught Q1 Q2 divided by চাৰ্জ গিটা মাজৰ ডিসটেন্সটো স্কয়াৰ কৰিব লাগে ইয়া চাৰ্জ গিটা মাজৰ ডিসটেন্সটো উলিয়াবৰ কাৰণে এই ভেক্টৰটো ম্যাগনিটিউড কনসিডাৰ কৰিব লাগিব না গটিকে হেকাৰণে আমি প্ৰথমতে ভেক্টৰটো উলিয়াই ল'ব লাগিব ন ভেক্টৰটো উলিয়ালেহে ভেক্টৰ ম্যাগনিটিউড উলিয়াব পাৰিবা গটিকে ইয়াত চাৰ্জ গিটা মাজৰ ডিসটেন্সটো বুলি ক'লে কি হ'ব ম্যাগনিটিউড অফ দা ভেক্টৰ দিস হয় না চাৰ্জ গিটা মাজৰ ডিসটেন্স এটো হ'ব গটিকে ডিসটেন্সটো পাব হলে প্ৰথমতে তুমি ভেক্টৰটো উলিয়াব লাগিব গটিকে তুমি ভেক্টৰটো উলিয়াই লৈছা ইয়াত বুজি পালা গটিকে তুমি এই ভেক্টৰটো উলিয়াই ললা R12 ভেক্টৰ ইকুৱেল কি হ'ব R2 ভেক্টৰ
মাইনাছ R1 ভেক্টৰ এইটো ফৰ্ম মনত ৰাখিবা এই ফৰ্মটো আমি পাছৰ পৰ্যায়ত ইউজ কৰিম ঠিক আছে ডিসটেন্সটো উলিওৱাত আমাৰ সহায় হ'ব অলসো ইয়াত আমি চোৱা যেহেতু R21 ভেক্টৰটো উলিয়াম গতিকে তাৰ ডাইৰেকশনত আমি এটা ইউনিট ভেক্টৰ ইন্ট্ৰোডিউস কৰিব লাগিব R21 ভেক্টৰটো যেহেতু উলিয়াম তাৰ ডাইৰেকশনত আমি কি ইন্ট্ৰোডিউস কৰিব লাগিব ইউনিট ভেক্টৰ এটা গতিকে তাৰ ডাইৰেকশনত আমাৰ ইউনিট ভেক্টৰ কি হ'ব পাৰে ইয়াৰ ডাইৰেকশনত আমাৰ ইউনিট ভেক্টৰ কি হ'ব পাৰে ইয়াৰ ডাইৰেকশনত এই ভেক্টৰটোৰ ডাইৰেকশনৰ ইউনিট ভেক্টৰ কি হ'ব পাৰে ইউনিট ভেক্টৰ কি হ'ব R12 কেপ হ'ব R12 কেপ হ'ব হয় না এই ভেক্টৰটোৰ ডাইৰেকশনত R21 F21 ভেক্টৰটো উলিয়াবৰ কাৰণে মানে এই ফোৰ্সটো উলিয়াবৰ কাৰণে এই চাৰ্জটো ডাইৰেকশনত আমি এটা ইউনিট ভেক্টৰ কনসিডাৰ কৰিব লাগিব এই চাৰ্জটো ডাইৰেকশনৰ ইউনিট ভেক্টৰ কি হ'ব এইটো হ'ব এনেকুৱা ধৰণৰ বস্তুবোৰ মই পঢ়াইছো দেই কুলম্বছ ল ইন ভেক্টৰ ফৰ্মত শিকাইছো গতিকে আমি ইয়াৰ ইউনিট ভেক্টৰ মানে উলিয়াম অলসো R12 cap is equal to তোমালোকে এটা ফৰ্মুলা জানা a ভেক্টৰ a cap is equal to কি হ'ব a ভেক্টৰ ডিভাইডেড বাই ম্যাগনিটিউড অফ a ভেক্টৰ হ'ব তেনেকে এটো কি হ'ব R12 ভেক্টৰ ডিভাইডেড বাই ম্যাগনিটিউড অফ R12 ভেক্টৰ হয় না হয় স্যাৰ এডখলৈকে বুজি পাইছো ঠিক আছে তেন্তে এটোক মই এনেকৈ লিখিব পাৰো R12 মানে কি R12 ভেক্টৰ মানে কি এটো R2 ভেক্টৰ minus R1 ভেক্টৰ divided by এটো R12 ভেক্টৰ মানে কি এটো R2 ভেক্টৰ minus R1 ভেক্টৰ ইয়াত তোমালোকে এটা আইডিয়া কৰি ল'ব পাৰা R12 ভেক্টৰ হলে কি হ'ব এটো R2 টো আগে আহিব minus R1 ভেক্টৰ পাছৰ পৰ্যায়ত যেনেকে যেতিয়া আমি R21 ভেক্টৰ পাম তেতিয়া লিখিব পাৰিবা R1 ভেক্টৰ minus R2 ভেক্টৰ এটো জাস্ট লিখা ধৰণ আৰু ঠিক আছে নোটেশনৰ মতে এটো ধুনিয়াকে মনত ৰাখি ল'ব পাৰা OA vector plus AB vector is equal to OB vector ঠিক আছে OA vector plus AB vector is equal to OB vector ঠিক আছে ওকে গতিকে আমি ইউনিট ভেক্টৰ উলিয়াই ললো ঠিক আছে ইউনিট ভেক্টৰ কি উলিয়ালো আমি পাছত এটা ইউজ কৰিব লাগিব এটা লিখিবা the force on the charge Q2 the force on the charge Q2 due to charge Q1 is Q1 charge to থকা কাৰণে Q2 charge to experience কৰা force কি হ'ব Q1 charge to থকা কাৰণে Q2 charge to experience কৰা force কি হ'ব F21 vector is equal to কি হ'ব 1/4 pi epsilon naught এডখলৈকে নিশ্চয় বুজি পাইছা তাৰপা ওপৰত চাৰ্জ গিটা আহিব চাৰ্জ গিটা এটা ম্যাগনিটিউড Q1 আনটো Q2 ডিভাইডেড বাই হিয়ৰৰ ডিসটেন্স কি হ'ব এই ভেক্টৰটো ম্যাগনিটিউড কনসিডাৰ কৰিব লাগিব এডখলৈকে সকলোৱে বুজি পাইছা এতিয়া এটা কথা মন কৰিবা এফেলৰ কোৱান্টিটিটো কি হৈ গল ভেক্টৰ এফেলৰ কোৱান্টিটিটো কি হৈ গল স্কেলাৰ এনেকা হ'ব পাই জানো নোৱাৰে গতিকে এই প্ৰবলেমটো নোহোৱা কৰিব কাৰণে আমি কি কৰিব লাগিব ইয়াত ইউনিট ভেক্টৰ ইন্ট্ৰোডিউস কৰিব লাগিব এতিয়া যেহেতু Q2 চাৰ্জ টু এক্সপেৰিয়েন্স কৰা ফোৰ্স উলিয়াইছো গতিকে Q2 ডাইৰেকশনত আমি ইউনিট ভেক্টৰ ল'ব লাগিব Q2 ডাইৰেকশনত ইউনিট ভেক্টৰ ললে আমাৰ হেতু কি হ'ব R12 কেপ হ'ব গতিকে ইয়াত আমি এটা ইউনিট ভেক্টৰ ইন্ট্ৰোডিউস কৰিব লাগিব হেতু হৈছে R12 কেপ হেকাৰণে আমি ইউনিট ভেক্টৰটো উলিয়াই ললো বুজি পালা একদম সিম্পল গতিকে F21 ভেক্টৰটো কেনেকৈ লিখিব পাৰিম F1/4 pi epsilon naught চাৰ্জ গিটা যেহেতু Q1 Q2 আৰু ইহতৰ মাজৰ ডিসটেন্সটো এই ভেক্টৰটো ম্যাগনিটিউড ল'ব লাগিব লগতে এই এক্সপ্ৰেছনটো ভেক্টৰ বনাবৰ কাৰণে এটা ইউনিট ভেক্টৰ ইন্ট্ৰোডিউস কৰিম পইন্টিং টুৱাৰ্ডছ Q2 ভেক্টৰ কাৰণ Q2 ভেক্টৰ সৈ Q2 চাৰ্জটোৱে এক্সপেৰিয়েন্স কৰা ফোৰ্স উলিয়াইছো গতিকে Q2 চাৰ্জটো ডাইৰেকশনত আমি ইউনিট ভেক্টৰটো ল'ব লাগিব গতিকে আমি ইয়াত যদি লিখো the force on the charge Q2 charge to experience কৰা force due to the charge Q1 কিমান হ'ব F21 is equal to ভেক্টৰ ফৰ্মত লিখিছো F21 ভেক্টৰ is equal to 1/4 pi epsilon naught Q1 Q2 divided by হিহতৰ মাজৰ ডিসটেন্সটো কিমান R12 ন R12 এটো ভেক্টৰ তাৰ ম্যাগনিটিউড ল'ব লাগিব আৰু স্কয়াৰ কৰিব লাগিব হয় না ডিসটেন্সৰ স্কয়াৰ আসলে তাৰ পিছত এই এক্সপ্ৰেছনটো এফলৰ বস্তুটো এতিয়া ভেক্টৰ না হোৱা এটো স্কেলাৰ এটো ভেক্টৰ হ'ব পাই জানো নয় এই প্ৰবলেমটো সলভ কৰিব কাৰণে ইয়াত এটা আমি ইউনিট ভেক্টৰ দিব লাগিব ইউনিট ভেক্টৰটো কি হ'ব পইন্টিং টুৱাৰ্ডছ Q2 চাৰ্জৰ ডাইৰেকশনৰ ইউনিট ভেক্টৰ এটো হ'ব এডখলৈকে বুজি পালানে এনি ডাউট ৰে অপটিক্স এপত আছে
আমি ইউটিউবত নিদিওঁ ক্লাছ 12 ঠিক আছে ডেমো আমাৰ জ্বলোৱা দেখাবৰ কাৰণে প্ৰথম চেপ্টাৰটো দিওঁ বাকীবোৰ এফৰ্ট দিব লাগিব পইচা দিব লাগিব তেতিয়াহে আমাৰ লগত ফিজিক্স পঢ়িব পাৰিবা একদম চিম্পুল কথা তোমালোকৰ কেনে আমি আশাও দিন থাকো ইউটিউবত আহিব বুলি ক্লাছ 12 কন্টেন্ট ইউটিউবত আমাৰ নাহে গোটেই ফুল কোৰ্স ডেফিনেটলি পসিবল নহয় কোনো প্লেটফৰ্মে নিদিয়ে ন নো ডাউট ছাৰ ওকে ওকে গতিকে ইয়াত এতিয়া আমি কেনেকৈ লিখিব পাওঁ f21 ভেক্টৰ ইজ ইকুৱেল টু 1 বাই 4 পাই এপসাইলন নট এতিয়া কি হৈ গ'ল এইটো q1 q2 ডিভাইডেড বাই এইটো হ'ব মডুলাছ অফ এইটো আৰু ইয়াত জেগাত আমি কি লিখিব পাৰোঁ এইটো r12 ভেক্টৰ ডিভাইডেড বাই মেগনিটিউড অফ r12 এনেকৈ লিখিব পাৰোঁনে পাৰে ছাৰ আপুনি লিখিব পাৰে এনেকৈ ওকে এইটো কি হ'ব f21 ভেক্টৰ ইজ ইকুৱেল টু 1 বাই 4 পাই এপসাইলন নট ওপৰত q1 q2 ডিভাইডেড বাই ইয়াত চোৱা ইয়াত স্কোৱাৰ আছে দুটা টাৰ্ম আছে ইয়াত এটা টাৰ্ম আছে গতিকে কিমান হ'ব মডুলাছ অফ r12 ভেক্টৰ কিউব হৈ যাব ডট r12 ভেক্টৰ this is the required expression ঠিক আছে this is the required expression this is the force experienced by the charge q2 experience on the charge q2 ঠিক আছে this is the force experienced on the charge q2 ঠিক আছে আশা কৰিছো বুজি পালা এতিয়া এটোকে ইন টার্মস অফ যদি পজিশন ভেক্টর লিখিব লাগে ইন টার্মস অফ পজিশন ভেক্টর লিখিব লাগে বহিখনৰ তললে কন্টিনিউ কৰিবা ইন টার্মস অফ যদি পজিশন ভেক্টর লিখিব লাগে কেনে লিখিবা ইন টার্মস অফ position vector f21 vector is equal to 1 by 4 pi epsilon naught ঠিক আছে ওপৰত q1 তলত q into q2 ডিভাইডেড বাই r12 জায়গাত এটো লিখিলে হল ন r12 মানে কি আছিল r12 মানে r2 ভেক্টৰ মাইনাস r1 ভেক্টৰ হেতুই আৰু মডুলাস অফ r12 জায়গাত কি লিখিব পাৰিম r2 ভেক্টৰ মাইনাস r1 ভেক্টৰ আৰু কিউব দিব লাগিব ডট এতিয়া r12 ভেক্টৰ তাৰ জায়গাত কি লিখিব পাও r2 ভেক্টৰ মাইনাস r1 ভেক্টৰ এতিয়া r1 আৰু r2 কি আছিল পজিশন ভেক্টৰ আছিল গতিকে আমি ইন টার্মস অফ পজিশন ভেক্টৰ ৰেসপেক্টত লিখা হৈ গল আমি কি কৰিব লাগে পজিশন ভেক্টৰৰ ৰেসপেক্টত ইন টার্মস অফ পজিশন ভেক্টৰ আমি কুলম্বস লটো এক্সপ্ৰেস কৰিব লাগে আমাৰ কাম হৈ গল ইয়াত r1 ভেক্টৰ r2 ভেক্টৰ কি হয় একোটা পজিশন ভেক্টৰ হয় গতিকে পজিশন ভেক্টৰ ৰেসপেক্টত আমি লিখিব পাৰিলো ঠিক একেদৰে যদি আমি ইটো এক্সপ্ৰেছন লিখিব লাগে কেনেকৈ লিখিম q1 চাৰ্জ টু এক্সপ্ৰেছ কৰা ফৰ্স যদি লিখিব লাগে কেনেকৈ লিখিম একে ধৰণে হৈ যাব f হেতু ফৰ্সক আমি কি বুলি কম f12 ভেক্টৰ বুলি কম হেতু কি হ'ব 1 বাই 4 পাই এপসাইলন নট কি হ'ব q1 q2 ডিভাইডেড বাই তেতিয়া তলত কি আহিব তলত ইয়াত 21 থাকিলে 21 আহিছে 1 2 থাকিলে কি আহিব প্ৰথমতে আগে 1 টো আহিব তাৰপিছত 2 টো আহিব হোল কিউব ডট এটো কি হ'ব r1 মাইনাস r2 বুজি পালানে কিবা ডাউট আছে নি আৰু বহুতে মোক কৈ আছিল এই ডিভিজনটো নকৰালে কিনো টান দিয়া ডিভিজনটো ইন টার্মস অফ পজিশন ভেক্টর হৈ গল আমাৰ ইয়াত চা f21 ভেক্টৰ থাকিলে ইয়াত r12 হয় আৰু r12 কে আমি এনেকৈ লিখিব পাওঁ r2 r1 বুজি পালা তেন্তে f12 হলে ইয়াত r21 হ'ব কথাটো বুজি পাইছা r21 কে আমি এনেকৈ লিখিব পাওঁ r1 r2 হেল্ল' ছাৰ কি খবৰ মই আগৰ বেটছৰ আপোনাৰ কোয়েল চক্ৰৱৰ্তী ওকে নাম মনত আছে তোমাৰ কি খবৰ তোমাক খবৰ কেনেকুৱা মোৰ খবৰ ভালেই কিহত এডমিশন ললা কেনেকুৱা চলি আছে লাইফটো জনাই দিয়া ভাইটি ভণ্টিসকলক পজিশন ভেক্টৰ ৰেসপেক্টত মই নিউমেৰিকেল এটা কৰাব লাগিব নি মই পিপিটি টনা নাই লাগিব নি পজিশন ভেক্টৰ ৰিলেটেড নিউমেৰিকেল আমি ক'ত যাম বোলে গ'লে পজিশন ভেক্টৰ ৰেসপেক্টত নিউমেৰিকেল কৰাব লাগিব নি প্লিজ কৰাই দিয়ক
কৰাই দিয়ক মোক কুৱেশ্যন পিপিটিত অনা নাই মই লিখিব লাগিব মই নকৰালেও হ'ব বুলি ভাবিছিলোঁ না না লিখা তেন্তে কৰাব লাগিছে মই কুৱেশ্যনটো লিখি লৈছোঁ বাৰু Two point charges Q1 এটা point chargeক মই Q1 বুলি কৈছো আৰু Q1 হৈছে 2 into 10 to the power minus 6 coulomb and Q2 that means 3 into 10 to the power minus 6 coulomb are located at position এনেকুৱা ধৰণৰ এটা কুৱেশ্যন কৰাই দিছো বাকিবোৰ তোমালোকে নিজে পাইবা ফৰ্মকেইটা মনত ৰাখিলে হ'ল are located at positions 1, 3, 2 meter and 3, 5, 1 meter respectively. Find F21 vector by using vector form of Coulomb's law. By using vector form of Coulomb's law. पाइबा ना हो जाएगा ये কোৱা পাইবা না কোৱা হেল্ল' ছাৰ মই ৰাজীৱ পাঠক বোলে লাষ্ট ইয়াৰ ষ্টুডেণ্ট লাষ্ট আৰু যোৱা পৰখি আপোনাৰ মই সপোনত দেখিছিলোঁ বাহ ৰাজীৱ তোমাৰ নামটো বহুত ধুনীয়াকৈ মনত আছে তুমি আই থিংক বহুত ৰেগুলাৰ ষ্টুডেণ্ট আছিলা ৰাজীৱ পাঠক তুমি কি পঢ়ি আছা এবাৰ জনাই দিবা আই এম গ্লেড ডেট মই কাৰোবাৰ সপোনত আহিছোঁ ন জীৱনত এনেকুৱা এজন মানুহ যিজনক তুমি এদিনো লগ পোৱা নাই ডেট মিনছ মোবাইলত দেখিছা তেনেকুৱা এজন মানুহ সপোনত অহাটো ডাঙৰ কথা ন অ'কে এতিয়া ইয়াত কি কৈছে 2 পইণ্ট চাৰ্জেছ এটা পইণ্ট চাৰ্জ এইটো আনটো পইণ্ট চাৰ্জ এইটো আৰু লোকেটেড এট পজিশ্যন ইয়াত পজিশ্যন কেইটা দিয়া আছে পজিশ্যনৰ ৰেচপেক্টত আমি পজিশ্যন ভেক্টৰ উলিয়াব পাৰিম একদম চিম্পল কথা প্লাছ মাইনাছ ল'লেও কোনো কথা নাই চানি জাষ্ট ডাইৰেকশ্যনবোৰে তেতিয়া চেঞ্জ হ'ব প্লাছ মাইনাছ ল'লে ভেক্টৰ ফৰ্মত যদি তুমি কুলম্বছ লটো ইউজ কৰিছা তেতিয়া উইথ মেগনিটিউড কনচিডাৰ কৰিবা সেইটোৱে মানে মেগনিটিউড চাৰ্জটো মানে উইথ চাইন কনচিডাৰ কৰিবা মেগনিটিউডো কনচিডাৰ কৰিব লাগিব চাইনো কনচিডাৰ কৰিব লাগিব যদি প্লাছ মাইনাছ থাকে ঠিক আছে মানে ইয়াত ধৰি লোৱা কিউ2 ধৰি লোৱা ইয়াত মাইনাছ আছে তেতিয়া কেলকুলেশ্যনটো কৰোঁতে ভেক্টৰ ফৰ্মত যদি কুলম্বছ ল ইউজ কৰিছা তেতিয়া মাইনাছ চিনডাল ইউজ কৰিব লাগিব ওকে ইয়াত এটা পইণ্ট চাৰ্জক আমি কিউ1 বুলি কৈছো এটা পইণ্ট চাৰ্জ কিউ1 আৰু কিউ1 চাৰ্জটো ক'ত আছে বুলি কৈছে 1, 3, 2 পজিশ্যনত আছে 1, 3, 2 পজিশ্যনত আছে আৰু এটা পইণ্ট চাৰ্জ কিউ2 পইণ্ট চাৰ্জটো ক'ত আছে বুলি কৈছে 3, 5, 1 লোকেশ্যনত আছে গতিকে ইহঁতৰ পজিশ্যন ভেক্টৰ ডেফিনেটলি আঁকিব পাৰিম এটা পজিশ্যন ভেক্টৰ এইটো হ'ব এটা পজিশ্যন ভেক্টৰ এইটো হ'ব আমি কি উলিয়াব লাগে F21 ভেক্টৰ উলিয়াব লাগে মানে Q2 চাৰ্জটো এক্সপেৰিয়েন্স কৰা ফৰ্চটো উলিয়াব লাগে Q2 চাৰ্জটো এক্সপেৰিয়েন্স কৰা ফৰ্চৰ ডাইৰেকশ্যন এনেকুৱা হ'ব গতিকে F21 ভেক্টৰ উলিয়াব হ'লে আমাৰ ফৰ্মুলা কি আছিলে F21 ভেক্টৰ ফৰ্মুলা কি আছিলে 1/4 পাই এপসাইলন নট চাৰ্জ গিটা কি হ'ব Q1 Q2 ডিভাইডেড বাই হিহঁতৰ মাজৰ ডিসটেন্সটো কি হ'ব F21 উলিয়াব লাগে F21 উলিয়ালে আমি কি কনসিডাৰ কৰিব লাগিব R12 ভেক্টৰ কনসিডাৰ কৰিব লাগিব হয়নে মনতছে গতিকে R12 ভেক্টৰ কনসিডাৰ কৰিম
R12 ভেক্টৰৰ ম্যাগনিটিউড আৰু ইয়াক কিউব কৰিব লাগিব হয় না কিউব কৰিব লাগিব লগতে হ'ব R12 কেপ এ জাস্ট পঢ়াইলো এই ফৰ্মটো এতিয়া পঢ়াইলো এইটো F21 vector is equal to 1 by 4 pi epsilon naught Q1 Q2 মই মনত ৰাখিব কৈছো ইয়াত 21 হলে ইয়াত 12 হয় R12 vector cube into R12 vector এতে হৈছে ইয়াত R12 vector cube into R12 vector গতিকে এই কোৱেশ্চনটো তুমি কি উলিয়াব লাগিব R12 vector উলিয়াই লব লাগিব R12 vector উলিয়াই ললে বাকিখিনি কাম ইজি এই কোৱেশ্চনটো তুমি কি উলিয়াব লাগিব R12 vector উলিয়াব লাগিব তেতিয়া এই ফৰ্মটোত ইউজ কৰিলে হ'ল বাকিবোৰ কাম ইজি বাকিবোৰ কাম ইজি F12 vector yes negative আহিব F12 vector is equal to minus of F21 vector এটো Coulomb's law no Coulomb's law in vector form এখিনি শিকাইছো না আগৰ ক্লাস ছবিটো আঁকি লব পাৰা ছবিটো আঁকি লব পাৰা ইয়াত আমাৰ কি দিয়া আছে Q1 Q2 দিয়া আছে Q1 দিয়া আছে here Q1 কিমান বুলি কৈছে Q1 2 into 10 to the power minus 6 coulomb Q2 কিমান বুলি কৈছে Q2 value দিয়া আছে 3 into 10 to the power minus 6 coulomb okay আৰু কি দিয়া আছে a2 দিয়া আছে মানে এতিয়া চোৱা আমি এই ভেক্টৰটো যদি r1 ভেক্টৰ বুলি কওঁ r1 ভেক্টৰ ৰিপ্ৰেজেন্টেশনটো কেনেকুৱা হ'ব কম্পোনেন্ট দিয়া আছে 1 i cap plus 3 j cap plus 2 k cap মই কৈছিলো গতিকে r12 ভেক্টৰ কি হ'ব so r1 ভেক্টৰ কি হ'ব r1 ভেক্টৰ কি হ'ব 1 i cap 1 into i cap that means i cap হ'ব plus 3 j cap point to পাই তুমি পজিশন ভেক্টৰ লিখিব পাৰা 3 j cap plus 2 k cap ঠিক একেটা r2 ভেক্টৰ কি হ'ব r2 ভেক্টৰ কাৰণে এই পইণ্টটো লোৱা 3 i cap plus 5 j cap 3 i cap plus 5 j cap plus 1 k cap 1 into k cap এটো হ'ব এতিয়া তোমাক লাগিব কি r12 ভেক্টৰ লাগিব গতিকে এতিয়া r12 ভেক্টৰ লিখা therefore r12 ভেক্টৰ is equal to কি হ'ব অলপ দি আগত কৈছিলো মই r2 ভেক্টৰ minus r1 ভেক্টৰ হয় না কৈছো না আজি ক্লাছতে কৈছিলো এটো r12 ভেক্টৰ is equal to r2 ভেক্টৰ minus r1 ভেক্টৰ গতিকে ইয়াত ভ্যালু বহা r2 ভেক্টৰ মানে কি 3 i cap plus 5 j cap 3 i cap plus 5 j cap plus 1 k cap minus এটো হ'ব r1 ভেক্টৰ মানে i cap plus 3 j cap plus i cap plus 3 j cap plus 2 k cap respected component boom subtraction কৰা ইয়াত i cap component 3 ইয়াত 1 গতিকে 3 minus 1 হ'ব 3 minus 1 i cap ইয়াত j cap component 5 minus ইয়াত 3 5 minus 3 j cap ইয়াত k cap component 1 minus 1 ইয়াত 2 no 2 k cap গতিকে এটো হ'ব 2 i cap plus 2 j cap minus k cap এটো কি পালা r12 ভেক্টৰ পালা এটো কি হয় r12 ভেক্টৰ আৰু লগতে r12 ভেক্টৰ ম্যাগনিটিউড লাগিব r12 ভেক্টৰ ম্যাগনিটিউড উলিয়াই লোৱা এটা ভেক্টৰ ম্যাগনিটিউড কেনেকৈ উলিয়াই জানানে যদি নাজানা পগোছোৱা এটা ভেক্টৰ ম্যাগনিটিউড কেনেকৈ উলিয়াই ৰুট ওভাৰ এটো 2 স্কয়াৰ প্লাস 2 স্কয়াৰ প্লাস মাইনাস 1 স্কয়াৰ গতিকে 4 4 8 9 ৰুট ওভাৰ 9 মানে 3 হ'ব 3 ইউনিট টু মিটাৰ হ'ব কাবা কি ডাউট আছে এনি ডাউট কাৰোবাৰ কিবা ডাউট আছে যদি হুটা এটা হৈ গল আৰু এতিয়া পাইবে এতিয়া f21 লাগে এটো কি হ'ব 1 by 4 pi epsilon naught q1 q2 divided by তলত কি হ'ব r12 আহিব r12 magnitude of r12 cube into r12 vector এটো হ'ব 9 into 10 to the power 9 into এটো ওপৰত q1 সাজটো কিমান দিয়া আছিল 2 into 10 to the power minus 6 2 into 10 to the power minus 6 into eto q2 সাজটো কিমান দিয়া আছে 3 into 10 to the power minus 6 3 into 10 to the power minus 6 divided by
দিছে এটো ম্যাগনিটিউড কিমান পালা ম্যাগনিটিউড 3 পালা 3 কি স্কয়ার কৰিব লাগিব সৰি কিউব কৰিব লাগিব আৰু r1 টু ভেক্টৰ কিমান পালা r1 টু ভেক্টৰ 2i cap plus 2j cap minus k cap সমান চিহ্ন তলেলে কন্টিনিউ কৰিবা 9 ওপৰত সংখ্যা কি আছে 9 তাপা 2 তাপা 3 9 into 2 into 3 তাৰ পিছত কি আছে 10 ৰ পাৱাৰ বো এড হৈ যাব 10 to the power 9 plus এটো 10 to the power 9 plus minus 6 plus minus 6 divided by তলত কি আছে ঠিক যদি কিউব কৰো 27 হ'ব আৰু লগত আছে ইয়াত 2i cap plus 2j cap plus minus k cap 2i cap plus 2j cap minus k cap এটো নট নিব 27 27 লগত 27 কটাকটি গল গটিকে এটো থাকিলে 2 into 10 to the power এটো 9 minus 12 হ'ব minus 6 minus 6 minus 12 into 2i cap plus 2j cap minus k cap ঠিক আছে এটো কিমান হ'ব 2 into 10 to the power minus 3 into 2i cap plus 2j cap minus k cap this is the required force SI unit লিখি দিবা নিউটন ইমানটো এৰিলে হ'ল ঠিক আছে ইমানটো এৰিলে হ'ল বা তুমি এটো পূৰণ কৰি দেখাই দিব পাৰা সব লগত ইমানটো এৰিলে হ'ব ইমানটো এৰিলে ফুল মাৰ্কস পাবা বুজি পালানে কাবা কিবা আছে নি কোৱা দিস ইজ আনসার কাবা কিবা আছে নি এনেকা ধৰণৰ কোৱেশ্চন পাইবানে এনেকা ধৰণৰ কোৱেশ্চন পাইবানে দীপাঙ্কৰ স্যার ক্লাস স্টার্ট হবলে জয়েন হৈ দিবা হা মো ক্লাস রেকর্ডিং চালিবা টাইম আছে বাও মইতো এক্সট্রা বস্তু কৰাই দিলো যে সেইকাৰণে টাইম লাগিলে এটো কোৱেশ্চন মই কৰাম বুলি ভাবা নাছিলো হলো কৰাই দিলো পাইব লাগিব এনেকা ধৰণৰ কোৱেশ্চন আহিলে নেক্সট এডুকেশন ফাটাফাটিকে পাইমছা বলে ওকে মজা এটা ইয়াত কৈছে ই ভেক্টৰ ইলেক্ট্ৰিক ফিল্ড দিয়া আছে ইন ভেক্টৰ ফৰ্ম ক্যালকুলেট দা ইলেক্ট্ৰিক ফ্লাক্স থ্ৰু দা সারফেস এৰিয়া 20 সেন্টিমিটাৰ স্কয়াৰ ইন yz প্লেন হলে তাত ইউনিট ভেক্টৰ কেনেকৈ কনসিডাৰ কৰিব লাগে মই শিকাইছিলো yz প্লেন হলে এবসেন্ট কোনটো আছে এবসেন্ট x axis আছে গতিকে ইউনিট ভেক্টৰ along x axis কনসিডাৰ কৰিব লাগিব ইয়াত আমি ইলেক্ট্ৰিক ফ্লাক্সৰ ফৰ্মুলা কি ইউজ কৰিম phi = e vector dot a vector এটা e vector কোৱেশ্চনটো দিয়া আছে a vector দিয়া আছে নি এটো হল a magnitude আৰু ইয়াক আমি এজ এ ভেক্টৰ হিচাপে কনসিডাৰ কৰিম যাক আমি এৰিয়া ভেক্টৰ বুলি কওঁ একদম সিম্পল কথা হয় না নহয় এটো এটা সিম্পল কোৱেশ্চন একদম সিম্পল কোৱেশ্চন given e vector is equal to 3i cap plus 6j cap plus 4k cap Newton per coulomb এতিয়া আমাক এৰিয়া দিয়া আছে এৰিয়া কিমান দিয়া আছে এৰিয়া ইজ ইকুৱেল টু 20 সেন্টিমিটাৰ স্কয়াৰ সেন্টিমিটাৰক আমি মিটাৰলে কনভাৰ্ট কৰিব লাগিব সেন্টিমিটাৰ যদি মিটাৰলে কনভাৰ্ট কৰো কি হ'ব 20 ডিভাইডেড বাই 100 হয়নে 20 ডিভাইডেড বাই 100 into 100 হ'ব 0 কটাকটি গল গতিকে ওভাৰঅল 0.002 মিটাৰ স্কয়াৰ হ'ব সেন্টিমিটাৰ স্কয়াৰ মিটাৰ স্কয়াৰলে কনভাৰ্ট কৰিছো সিম্পল কথা সেন্টিমিটাৰ নেক্সট ক্লাছ হ'ব এপত ক্লাছ হ'ব সেন্টিমিটাৰ স্কয়াৰ মিটাৰ স্কয়াৰলে কনভাৰ্ট কৰিছো এতিয়া এটোক আমি এজ এ এৰিয়া ভেক্টৰ কনসিডাৰ কৰিম এৰিয়া ভেক্টৰ কনসিডাৰ কৰিলে তাক মই a ভেক্টৰ বুলি কম ম্যাগনিটিউড হেতুৱে হ'ব 0.002 এতিয়া চোৱা ইয়াত yz প্লেনত আমাৰ সারফেসখন আছে বুলি কৈছে সারফেসখন যদি yz প্লেনত থাকে এয়া x y এনেকে z সারফেসখন যদি yz প্লেনত থাকে ইয়াত যদি থাকে ইয়াত তেন্তে ইউনিট ভেক্টৰটো along x axis কনসিডাৰ কৰিব লাগিব along x axis কনসিডাৰ কৰিলে ইউনিট ভেক্টৰটো কি হ'ব i cap হ'ব গতিকে এবসেন্ট কি আছে হেতু চালে হ'ল x টো নাই গতিকে x axis ৰ along ইউনিট ভেক্টৰ কি আছিল i cap গতিকে ইয়াত কি লিখিম i cap লিখিম আৰু ইউনিটটো কি আছিল মিটাৰ স্কয়াৰ গতিকে এৰিয়া ভেক্টৰ পাই গলো এনেকা ধৰণৰ কোৱেশ্চন মই কৰাইছো ন therefore electric flux
therefore electric flux ok ami phi boli kom phi is the dot product of electric field and area vector electric field kiman 3 I cap plus 6 j cap plus 4 k cap dot product etu dot product dei etu 0.002 I cap ইয়াত j cap নাই j cap মানে মই 0 j cap লিখিব পাও নে পাৰো আৰু k cap নাই 0 k cap লিখিব পাও নে পাৰো ডট প্ৰডাক্ট কৰিলে কৰেসপন্ডিং এলিমেন্ট বু কৰিব লাগিব 3 ইনটু ইয়াত 0.002 হ'ব প্লাস 6 ইনটু 0 হ'ব প্লাস 4 ইনটু 0 হ'ব ওভাৰ কিমান পাম তেনে 0.006 আৰু ইয়াত সোয়া এয়া কি হয় ইলেক্ট্ৰিক ফ্লাক্সৰ এসআই ইউনিট কি হয় নিউটন মিটাৰ স্কয়াৰ হ'ব নিউটন মিটাৰ স্কয়াৰ সৰি নিউটন নহয় ইলেক্ট্ৰিক ফিল্ডৰ এসআই ইউনিট নিউটন পাৰ কুলম হয় নিউটন পাৰ কুলম ইলেক্ট্ৰিক ফিল্ডৰ কাৰণে আহিছে আৰু ইয়াত ডট দি পেলাই আমি এৰিয়াৰ কাৰণে ইউনিট কি লিখিম মিটাৰ স্কয়াৰ গতিকে এৰিয়াটো লিখোতে ভালকে চাবা ইলেক্ট্ৰিক ফিল্ডৰ কাৰণে নিউটন পাৰ কুলম আহিছে এৰিয়াৰ কাৰণে মিটাৰ স্কয়াৰ আহিছে বুজি পালানে বা এপত মোবাইলৰ পৰা ধুনীয়া ভিউ এটা আহি আছে ন আমাৰ বেটছৰ কথাই কৈ আছে বেটছত জয়েন হ'ব পাৰা ফিজিক্সৰ ফুল কোৰ্সত যদি পঢ়িম বুলি ভাবিছা এটো ডেফিনেটলি এটো আমাৰ কি হয় প্ৰথম চেপ্টাৰৰ লাষ্টটো ক্লাস গতিকে ইয়া পাছৰ পৰা যেহেতু চেপ্টাৰ 2 পৰা এপত কন্টিনিউ হ'ব মু যদি চেপ্টাৰ 1 টো পঢ়োৱা টেকনিকটো যদি ভাল পালা মু এপ্ৰোচটো যদি ভাল পালা বস্তুখিনি যদি বুজি পালা ডেফিনেটলি পাছৰ বস্তুখিনিও বুজি পাবা পাছৰ বস্তুখিনি এপত একেদৰে কন্টিনিউ কৰিম এনেকুৱা নহয় যে ইউটিউবত ভালকে পঢ়ালে এপত বেয়াকে পঢ়াম ডেফিনেটলি মই একেটা এফৰ্টতে ক্লাস কৰো গতিকে এপত ডেফিনেটলি বস্তুবোৰ আকৌ ধুনীয়াকে বুজি পাবা চেপ্টাৰ 2 পৰা এপত কন্টিনিউ হ'ব গতিকে জয়েন হ'বৰ কাৰণে স্ক্ৰিনত আই থিং এটা নম্বৰ আহি আছে হয় না মই এতিয়া মোবাইলত চাইছো স্ক্ৰিনত নম্বৰ এটা আহিছে নম্বৰটোত কন্টাক্ট কৰিব পাৰা হোৱাটসএপ কৰিব পাৰা নতুবা প্লে ষ্টৰ পৰা আমাৰ এপটো ডাউনলোড কৰিব পাৰা আমি ফিজিক্স কেমিষ্ট্ৰি মেথছ বায়ো ইংলিছ সব পঢ়াও আৰু জয়েন হোৱাৰ লগে লগে কোৰ্স ৰেকৰ্ডেড ফৰ্মেটত প্ৰভাইড কৰা হয় প্লাস প্ৰত্যেকটো বস্তু আমি লাইভত পঢ়াও প্ৰত্যেকটো লাইভ ক্লাছৰ ৰেকৰ্ডিং দিও সেইখিনিয়ে আৰু চাই খবৰ ভালনে ইয়াসিনিয়া কৈছে এতিয়াও মনত পৰি আছে আমি যোৱাবাৰ এনেকে পঢ়িছিলো বহুত মিস কৰি আছো হয় নি ইয়াসিনো তোমাৰ খবৰ কেনেকুৱা মোৰ খবৰ ভাল ওকে নেক্সট কোৱেশ্চন লাগব ইয়াত কি কৈছে সেইটো কোৱেশ্চন আগে কোৱা ইয়াত কি কৈছে ক্যালকুলেট দ্য ইলেক্ট্ৰিক ফিল্ড এট আ পয়েন্ট অন দ্য এক্সিয়েল লাইন অফ এ ডাইপোল ইলেক্ট্রিক ডাইপোল at 20 cm from the center the dipole is made of plus minus 10 microcoulomb charges separated by 1 cm এটা ইলেক্ট্ৰিক ডাইপোলৰ কথা কৈছে ইলেক্ট্ৰিক ডাইপোল বুলি ক'লে দুটা পয়েন্ট চাৰ্জ থাকিব এটা স্মল ডিসটেন্স এটা সেপাৰেট হৈ থাকিব এটা পয়েন্ট চাৰ্জ প্লাস 10 মাইক্ৰোকুলম আৰু আনটো পয়েন্ট চাৰ্জ মাইনাস 10 মাইক্ৰোকুলম সিহঁতৰ মাজৰ সেপাৰেশনটো দিয়া আছে সিহঁতৰ মাজৰ সেপাৰেশনটো কিমান বুলি কৈছে সিহঁতৰ মাজৰ সেপাৰেশনটো স্যাৰ আপোনাক কৈ দিছে সেপাৰেশনটো হৈছে 1 cm সিহঁতৰ মাজৰ সেপাৰেশনটো ইয়াৰ পৰা ইয়ালৈকে সিহঁতৰ মাজৰ সেপাৰেশনটো 1 cm ঠিক আছে মানে এটো কি ডাইপোল লেন্থ দিয়া আছে এটো হল টুৱাইস একদম সিম্পল কে ক'ব গলে টুৱাইস দিস ইজ টুৱাইস ডাইপোল লেন্থ হয় না ইলেক্ট্ৰিক চাৰ্জ গিটা মাজৰ যেটো ডিসটেন্স হয় দুটা পয়েন্ট চাৰ্জ যদি স্মল ডিসটেন্স এটা যদি সেপাৰেট কৰি ৰাখো তেন্তে হে সিস্টেমটোক আমি কি বুলি কওঁ ইলেক্ট্ৰিক ডাইপোল বুলি কওঁ আৰু পয়েন্ট চাৰ্জ গিটা মাজৰ ডিসটেন্সটোক আমি কি বুলি কওঁ ডাইপোল লেন্থ বুলি কওঁ হয় গতিকে ডাইপোল লেন্থ 1 cm বুলি কৈছে ওকে ডাইপোল লেন্থ 1 cm কলে হিহঁতৰ আমি এটা মিড পয়েন্ট পাম হয় না চাৰ্জ গিটা মাজৰ এটা মিড পয়েন্ট পাম তাক মই ও বুলি কব পাৰো এতিয়া ইয়াত কি কৈছে ক্যালকুলেট দ্য ইলেক্ট্ৰিক ফিল্ড উলিয়াব লাগে এটা পয়েন্টত অন দ্য এক্সিয়েল লাইন অফ ইলেক্ট্ৰিক ডাইপোল at 20 cm from the center ওকে এতিয়া এক্সিয়েল লাইন বুলি ক'লে কি হ'ব এই চাৰ্জ দুটা মাজে যেটা লাইন পাৰ হৈ গৈছে এই লাইনটালৈকে আমি এক্সিয়েল লাইন বুলি কম চাৰ্জ দুটা মাজে যেটা ইমাজিনাৰী লাইন পাৰ হৈ যাব হেটালৈকে আমি এক্সিয়েল লাইন বুলি কম এক্সিয়েল লাইনৰ ওপৰত মই এটা পয়েন্ট কনসিডাৰ কৰিছো পয়েন্টটোক মই পি বুলি ক'ব পাৰো এই পি পয়েন্টত ইলেক্ট্ৰিক ফিল্ড উলিয়াব লাগে এই পি পয়েন্টত মই কি ক'ব লাগে ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব উলিয়াব লাগে আৰু এই পি পয়েন্টটো আমাৰ অৰিজিনৰ পৰা কিমান ডিসটেন্সত আছে বুলি কৈছে 20 cm ডিসটেন্সত আছে বুলি কৈছে এটো r ভ্যালু ঠিক আছে p পয়েন্ট টু অৰিজিনৰ পৰা মানে ডাইপোল টু অৰিজিনৰ পৰা মিড পয়েন্টৰ পৰা 20 cm দূৰত আছে এটো দ্যাট মিন্স r ভ্যালু 20 cm বুজি পালানে সিম্পল কোৱেশ্চন হয় না এটো মই ডিৰাইভেশন ধুনিয়াকে কৈছো ডিৰাইভেশনটো কৰাতে এটা স্পেশাল কেস লিখিছো স্পেশাল কেসটো ইউজ হ'ব হয় না
মনত আছে নাই মোৰ ক্লাছ মনত থাকিলেহে নিউমেৰিকেল খিনি বুজি পাবা মোৰ ক্লাছ নকৰাকে যদি আৰু নিউমেৰিকেল কৰিব আহিছা কেনেকে হ'ব এনেকেতো নহ'ব ন মই তোমালোকক ইলেক্ট্ৰিক ফিল্ড ইনটেনসিটি উলিয়াব কৈছিলো উলিয়াবলৈ শিকাইছিলো এটা এক্সিয়েল লাইন অফ এন ইলেক্ট্ৰিক ডাইপোল তাৰ কাৰণে ধুনীয়া এটা ফৰ্মুলা এটা পাইছিলো আৰু সেই ফৰ্মুলাটোত মই তোমালোকক আৰু এটা কথা কৈছিলো ইফ যদি r ইজ ভেৰি ভেৰি গ্ৰেটাৰ দেন যদি টুৱাইছে হয় r ইজ ভেৰি ভেৰি গ্ৰেটাৰ দেন যদি টুৱাইছে হয় ইয়াত হেতু হৈছে r ভ্যালু 20 সেন্টিমিটাৰ টুৱাইছে ভ্যালু 1 সেন্টিমিটাৰ 1 তকৈ 20 সেন্টিমিটাৰটো বহুত ডাঙৰ গতিকে যদিহে r ইজ ভেৰি ভেৰি গ্ৰেটাৰ দেন যদি টুৱাইছে হয় তেন্তে ইলেক্ট্ৰিক ফিল্ডৰ যেটো এক্সপ্ৰেছন আছে এক্সপ্ৰেছনটো ইয়ালে কনভাৰ্ট হৈ যায় 1/4 পাই এপসাইলন নট টুৱাইস p ডিভাইডেড বাই r কিউব হয়নে এই ফৰ্মটোলৈ কনভাৰ্ট হৈ যায় এই ফৰ্মটোলৈ কনভাৰ্ট হৈ যায় মনত পৰিছে নে আর ভেক্টৰ ফৰ্মটো লিখিব পাৰা ভেক্টৰ ফৰ্ম নিলিখিলেও কোনো কথা নাই ইয়াত ভেক্টৰ ফৰ্ম আমি ম্যাগনিটিউডটোহে উলিয়াব লাগে ভেক্টৰ ফৰ্ম নিলিখিলেও হ'ব মনত পৰিছে নে এইখিনি বস্তু মনত পৰিছে নে a স্কয়াৰ নেগলেক্ট কৰি দিও ইয়েস a স্কয়াৰ নেগলেক্ট কৰি দিও মনত পৰিছে নে ওকে এই ফৰ্মুলাটো ইউজ হ'ব কাৰণ ইয়াত r ইজ ভেৰি ভেৰি গ্ৰেটাৰ দেন টুৱাইছে গতিকে 1/4 পাই এপসাইলন নট তেন্তে তুমি p উলিয়াব লাগিব p মানে কি আছিল q ইনটু টুৱাইছে p মানে কি আছিল q ইনটু টুৱাইছে r ৰ ভ্যালু দিয়া আছে r ৰ ভ্যালু 20 সেন্টিমিটাৰ এবং মিটাৰলৈ নিব লাগিব হেতু বেলেগ কথা ছবিটো আঁকি ল'ব পাৰা সলিউশন given ইয়াত কি দিয়া আছে r ইজ 20 সেন্টিমিটাৰ 20 সেন্টিমিটাৰ মানে কি 2 into 20 into 10 to the power minus 2 meter. That means you can say that etu আমি লিখিব পাৰো 2 into 10 into 10 to the power minus 2. That means ইয়াত 1 আছে ন গতিকে 2 into 10 to the power minus 1 meter হ'ব সিম্পল ক্যালকুলেশন আৰু টুৱাইছে ভ্যালু কিমান চাৰ্জ গিটা কিমান এটা চাৰ্জ গিটা ম্যাগনিটিউড হৈছে plus minus 10 microcoulomb. That means ki plus minus 10 into 10 to the power minus 6 coulomb. Microcoulomb ba coulomb le nisu. That means plus minus 10 to the power 5, 10 to the power minus 5 coulomb. ঠিক আছে? Okay. Our next dipole length dia ase. Dipole length hok ami twice boli kobo paru. Kiman 1 centimeter. 1 centimeter jodi meter le niu 10 to the power minus 2 meter hobo. হগল আমাৰ কাম হগল বস্তুখিনি পাই গলো এতিয়া আমি ফৰ্মুলা ইউজ কৰিব লাগে এখিনি ডাটা লিখি লবা এতিয়া লিখা 4 r is very very greater than twice ইয়াত r টো বহুত ডাঙৰ হৈছে twice কৈ the electric field at point p is the electric field at point P is কি হ'ব E vector is equal to 1/4 pi epsilon naught ওপৰত আহিব P vector divided by r cube মানে এটো আহিব ম্যাগনিটিউড হিচাপে কনসিডাৰ কৰিলে আমি ভেক্টৰ নিলিখিলে হ'ব E is equal to 1/4 pi epsilon naught p divided by r cube hobo ঠিক আছে ম্যাগনিটিউড আছে হিসে twice of আসলে না twice of p divided by r cube ফর্মুলা এটো আসলে এটা p উলিয়াই লব লাগিব 1/4 pi epsilon naught ভ্যালু জানো 9 into 10 by 9 হয় p উলিয়াই ল p কিনাত উলিয়াই ল কিনাত p ভ্যালু উলিয়াব পাৰিবা নি পাৰিম স্যাৰ p is equal to q into twice হয় magnitude of either of charge to magnitude কিমান 10 to the power minus 5 ডাইপোল উলিয়াইছো ন ডাইপোল মোমেন্ট উলিয়াইছো ইনটু টুৱাইছে কিমান 10 to the power minus 2 10 to the power minus 2 that means এটো হ'ব 10 to the power minus 8 ইউনিট কি হ'ব ইয়া কানে কুলম ইয়া কানে মিটাৰ ডাইপোল মোমেন্টৰ ইউনিট কি হয় কুলম মিটাৰ হয় গতিকে এটো এতিয়া ক্যালকুলেশন কৰা এটো উপৰত কিমান হ'ব 2 into p ভ্যালু কিমান পালা 10 to the power minus 8 আৰু r ৰ ভ্যালু কিমান r ৰ ভ্যালু কিমান হয় r ৰ ভ্যালু 2 into 10 to the power minus 1 2 into 10 to the power minus 1 cube হৈ গল ক্যালকুলেশন এতিয়া উপৰত 9 into 2 into 10 to the power 9 into 10 to the power minus 8 divided by তলত 2 যদি কিউব কৰো 8 পাম into 10 to the power minus 3 পাম
এইটো কাটি দিলোঁ 4 গতিকে এইটো পালোঁ 9/4 হয়নে 9/4 আৰু ইয়াত 10ৰ ওপৰত পাৱাৰ কি আছে 9 আৰু তাৰ লগত এইটো প্লাছ 8 -8 হ'ব 9 প্লাছ -8 হ'ল আৰু -3টো যেতিয়া ওপৰলৈ যাবগৈ মাইনাছ হ'ব -3 গতিকে এনেকৈ লিখিব পাৰোঁ গতিকে এইটো হ'ব 9/4 ইনটু 10 টু দি পাৱাৰ এইটো 9 -8 প্লাছ 3 গতিকে এইটো হৈ গ'ল 12 -8 এইটো 4 হ'ব 10 টু দি পাৱাৰ 4 ঠিক আছে 10 টু দি পাৱাৰ 4 মই ভুল এটা কৰিলোঁ এইটো -5 হ'ব হয়নে সৰি এইটো -5 হ'ব 10 টু দি পাৱাৰ -5 গতিকে এইটো হৈ যাব তোমাৰ 10 টু দি পাৱাৰ -7 কুলম মিটাৰ গতিকে ইয়াত মই এইটো ভুল কৰিলোঁ এইটো 2 ইনটু p ভ্যালু 10 টু দি পাৱাৰ -7 গতিকে এইটো হ'ব 9 ইনটু 2 ইনটু 10 টু দি পাৱাৰ এইটো 9 প্লাছ -7 হ'ব ডিভাইডেড বাই তলত 2 যদি কিউব কৰোঁ 8 হ'ব ইনটু এইটো 10 টু দি পাৱাৰ -3 হ'ব গতিকে এইটো 2 এইটো গুচি গ'ল 4 বাৰ গতিকে এইটো 9/4 এইটো ওপৰত পালা 9 ইনটু 10 টু দি পাৱাৰ 2 হৈ গ'ল 7 9 - 7 2 হ'ব divided by 4 into 10 to the power -3 গতিকে এইটো হৈ গ'ল 9/4 into 10 to the power 2 minus -3 that means 2 to the 10 to the power 5 হ'ব গতিকে 9/4 কৰিলে কিমান পাম মই ক্যালকুলেটৰ ইউজ কৰি চাইছো 9/4 2.25 into 10 to the power 5 আৰু ইলেক্ট্ৰিক ফিল্ডৰ SI ইউনিট কি হয় নিউটন পাৰ কুলম ইলেক্ট্ৰিক ফিল্ডৰ SI ইউনিট কি হয় নিউটন পাৰ কুলম দিস ইজ ইউৰ আনসাৰ বুজি পালানে Okay, ইয়াত কি কৈছে An electric dipole consists of charge plus 2e and minus 2e separated by 0.78 nanometer মানে এইটো এটা ইলেক্ট্ৰিক ডাইপোলে হৈ গ'ল ন এটা এইটো q1 plus q1 এইটো minus q1 মানে plus q minus q আৰু separated by a small distance গতিকে ইলেক্ট্ৰিক ডাইপোল হয় এইটো ইলেক্ট্ৰিক ডাইপোলৰ কথা কৈছে it is placed perpendicular to an electric field 3 into 3.4 into 10 to the power 6 newton per coulomb calculate the torque on it torque উলিয়াব লাগে torque of formula কি পাইছিলো তাৰ is equal to PE sin theta ইয়াত P ভ্যালু কেনেকৈ উলিয়াব পাৰিম P is equal to Q into twice Q ভ্যালু দিয়া আছে 2e আৰু twice স্মল ডিসটেন্স কিমান ডাইপোল লাইনটো কিমান 0.78 নেনোমিটাৰ আৰু sin theta ভ্যালু কিমান হ'ব ইয়াত কৈছে ইলেক্ট্ৰিক ডাইপোলটো ইলেক্ট্ৰিক ফিল্ডখনৰ লগত পাৰপেন্ডিকুলাৰকে আছে ইলেক্ট্ৰিক ডাইপোলটো ইলেক্ট্ৰিক ফিল্ডখনৰ লগত পাৰপেন্ডিকুলাৰকে আছে মানে কি থিটা ভ্যালু কিমান হ'ব 90 ডিগ্ৰী হ'ব হয় না বুজি পালা নাই সিম্পল ইলেক্ট্ৰিক ডাইপোলটো ইলেক্ট্ৰিক ফিল্ডখনৰ লগত পাৰপেন্ডিকুলাৰকে আছে থিটা ভ্যালু 90 ডিগ্ৰী হ'ব গতিকে কৰা সলিউশন given ইয়াত q1 দিয়ে q দিয়া আছে q is equal to plus minus 2e হয় না 2e মানে কি 2 into 1.6 plus minus 2 into 1.6 into 10 to the power minus 19 coulomb okay ঠিক আছে ডাইপোল লেন দিয়া আছে ডাইপোল লেন কিমান twice হৈছে এইটো 0.78 নেনোমিটাৰ মিটাৰলৈ কনভাৰ্ট কৰা 0.78 into 10 to the power minus 9 মিটাৰ নেনোমিটাৰ মিটাৰলৈ কনভাৰ্ট কৰিব হলে 10 to the power minus 9 এ পূৰণ কৰিব লাগে okay থিটা ভ্যালু কিমান ইলেক্ট্ৰিক ডাইপোলটো ইলেক্ট্ৰিক ফিল্ডখনৰ লগত পাৰপেন্ডিকুলাৰকে আছে দ্যাট মিন্স থিটা ভ্যালু 90 ডিগ্ৰী
ইলেক্ট্ৰিক ফিল্ড দিয়া আছে ইলেক্ট্ৰিক ফিল্ড কিমান দিয়া আছে 3.4 into 10 to the power 6 Newton per coulomb. Therefore, the required torque is torque উলিয়াব লাগে therefore the required torque is কি হ'ব tau is equal to PE sin theta. P value কেনে কৰিলাম P value Q into twice হ'ব Q into twice into E sin theta. এটা ভ্যালু বহাই যা ভ্যালু জানা বহাই দিয়া Q মান কিমান ম্যাগনিটিউড কনসিডার কৰিম 2 into 1.6 into 10 to the power minus 19 into twice মান কিমান 0.78 into 10 to the power minus 9 into E value কিমান 3.4 into 10 to the power 6 into sin theta sin 90 degree sin 90 degree মানে 1 হৈ যায় ন এটো 1 হ'ব গতিকে এটো কি পাম 2 into 1.6 2 into 1.6 into 0.78 into 3.4 আৰু 10 ৰ ওপৰত পাৱাৰবোৰ যোগবিয়োগ কৰি দিয়া এটো 10 ৰ ওপৰত -19 তাৰপা প্লাস -9 প্লাস 6 হৈ গল স্যাৰ গতিকে এতিয়া ক্যালকুলেটৰ সহায় লোৱা এটো হৈ গল 2 into 1.6 into 0.78 into 3.4 এটো কৰিলে পাম 8.48 ঠিক আছে 8.48 এখিনি পূৰণ কৰিলে 10 to the power এটো কিমান পাম -19 -9 plus 6 এটো কৰিলে পাম 10 to the power -22 আৰু ইউনিটটো কি হ'ব টৰ্কৰ ইউনিট কি হ'ব নিউটন মিটাৰ this is your answer this is your required torque বুজি পালানে কেমিষ্ট্ৰি ক্লাছ হ'ব মই চাক অকমান দেৰিকে কৰিব কৈছো আজি বিশাল মই জনাম ৰবা কেমিষ্ট্ৰি ক্লাছ হ'ব খালি মই চাক কৈ দিছো প্লেয়াৰ পিটৰ মই 11 আছে না হৈছে খুচুন ফোন কৰি ঠিক আছে ষ্টেট নকয় মানে তুমি 7:45 ত ক্লাছটো ষ্টাৰ্ট কৰিলে কৈ দিবা ষ্টাৰ্ট মানে মই মানে কোৱেশ্চন কেইটামান কৈ আছো মই কিছুমান ষ্টুডেন্টে ৰেকৰ্ডিং চাই লব মোৰ ঘৰৰ পাৰ্টটো আজিলে হ'ব আৰু বোলে মই এইটো শেষৰটো ক্লাছ মই এইটো চেপ্টাৰ নপঢ়াও নহয় আৰু সেইকাৰণে কুৱেশ্যন লব কৰাই দিছো এইটো কুৱেশ্যন বুজি পালা নাই সেইটো কোৱা এইটো চেপ্টাৰ নপঢ়াও হ্যাঁ কুৱেশ্যন কৰাওঁতে টান পালে কেনেকৈ হ'ব এইটো চেপ্টাৰ বুজি পালা নাই মানে এইটো কুৱেশ্যন বুজি পালা নাই আছামিজ ক্লাছটো হয়তো মই আজি নকৰিব পাৰোঁ মই তোমালোকক জনাম যদিহে সুবিধা হয় মই কৰিম নকৰিলে মই ছেটাৰডে কৰিম ছেটাৰডে লংকে কৰিম আৰু আছামিজ মিডিয়ামৰ ক্লাছ আমি এক্সেছ দি থৈছো সপ্তাহত 5টা ক্লাছ দি থৈছো গতিকে কেতিয়াবা এটা দুটা নহয় সপ্তাহত মিছ হ'ব পাৰে এইটো চেপ্টাৰ মই আজি কমপ্লিট কৰাম আজিৰ পিছত আকৌ নকৰাম আৰু এইটো চেপ্টাৰ নেক্সট ক্লাছ পঢ়াম 17টা ক্লাছ হৈ গৈছে এনাফ পঢ়াই দিছো বুজি পালো ঠিক আছে নেক্সট কোৱেশ্চন ইয়াত কি কৈছে এন ইলেক্ট্ৰিক ডাইপোল অফ লেন্থ 10 cm হেভিং চাৰ্জ দিয়া আছে প্লাস মাইনাস 6 into 10 power -3 coulomb placed at 30 degree with respect to uniform electric field experiences a torque দিয়ে কি ডাটা দিয়া আছে ডাটা খিনি এক্সক্লুড কৰিবলৈ চেষ্টা কৰা এই কোৱেশ্চনটো ডাটা কি দিয়া আছে
ডাটা কি দিয়া আছে প্ৰথম কৈছে an electric dipole of length 10 cm মানে dipole length দিয়া আছে given twice কিমান বুলি কৈছে 10 cm 10 cm কেতিয়া আমি যদি মিটাৰলৈ কনভাৰ্ট কৰো কি হ'ব 10 into 10 to the power minus 2 মিটাৰ হ'ব গতিকে ইয়াৰ আগত 10 ওপৰত পাৱাৰ যেহেতু 1 আছে এটো 10 to the power minus 1 মিটাৰ হৈ যাব সিম্পলিফাই কৰিলে নেক্সট কি দিয়া আছে চাৰ্জৰ ম্যাগনিটিউড দিয়া আছে চাৰ্জ কিমান দিয়া আছে চাৰ্জ কিমান প্লাস মাইনাস 6 into 10 to the power minus 3 ঠিক আছে ওকে প্লেসড at 30 ডিগ্ৰী মানে ইলেক্ট্ৰিক ডাইপোলটো ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডৰ লগত 30 ডিগ্ৰী এংগল কৰি আছে মানে এটো ডাইপোল ধৰিলা ইলেক্ট্ৰিক ফিল্ডৰ লগত 30 ডিগ্ৰী এংগল কৰি আছে মানে এটো থিটা ভ্যালু 30 ডিগ্ৰী বুলি কৈছে দেন দিয়া আছে টৰ্ক দিয়া আছে ডাইপোলটো এক্সপেৰিয়েন্স কৰা টৰ্ক দিয়া আছে টাউ কিমান 10√3 নিউটন মিটাৰ we have to find electric field therefore electric field is equal to question mark হয় কোৱেশ্চনটো বুজি পালা we know that আমি ফৰ্মুলা কি লগাব পাৰো ইয়াত we know that আগৰ কোৱেশ্চনটো যেটো ফৰ্মুলা লগাইছিলো tau is equal to pe sin theta electric field উলিয়াব লাগে electric field is equal to কি হ'ব tau divided by p sin theta হ'ব না হ'ব স্যাৰ গতিকে এটো tau divided by p জায়গাত আকৌ লিখিব পাৰা q into twice sin theta এটা ভ্যালু বহাই দিয়া tau ভ্যালু কিমান 10√3 q ভ্যালু কিমান 6 into 10 to the power minus 3 into twice ভ্যালু কিমান 10 to the power minus 1 into sin theta জায়গাত 30 ডিগ্ৰী সমান চিহ্ন তললৈ কন্টিনিউ কৰা ওপৰত 10√3 তলত কি হ'ব 6 into 10 to the power এটো -4 হ'ব 6 into 10 to the power -4 into 1/2 হৈ যাব এটো গল 3 বাৰ গতিকে এটো আমি কিমান পালো 10√3 divided by 3 into 10 to the power -4 গতিকে এটো সজাই লিখিলে কি হ'ব √3 divided by 3 into ইয়াত 10 ওপৰত পাৱাৰ 1 আছে 1 minus -4 এনেকৈ লিখিব পাওনে পাৰো গতিকে √3 divided by 3 into 10 to the power 5 হৈ যাব আৰু নিউটন পাৰ কুলম দিস ইজ ইয়োৰ আনসাৰ ইলেক্ট্ৰিক ফিল্ডৰ মানে ম্যাগনিটিউড কিমান পালো দিস এটো তোমালকে সিম্পলিফাই কৰিব পাৰা ওপৰতলে √3 এটা মাল্টিপ্লাই কৰিলে এটো √3 into √3 সিম্পলিফাই কৰিছো ডিভাইডেড বাই তলত কি হৈ যাব 3 into √3 into 10 to the power 5 এটো √3 3 হৈ গল 3 লগত 3 কটাকটি যাব গৈ গতিকে এটো পালো 1/√3 into 10 to the power 5 1/√3 মানে কি 1/√3 ক্যালকুলেটৰ সহায় লওঁ 1 divided by √3 0.58 into 10 to the power 5 ঠিক আছে 10 to the power 5 আৰু ইয়াক আমি দশমিক এটা পাছলৈ পঠিয়াই দিলে 5.8 হৈ গল আৰু 10 to the power 4 হৈ যাব নিউটন পাৰ কুলম ক্যালকুলেশন বাকি একো কৰা নাই বুজি পালানে স্ট্যাটিস্টিক্যাল ক্লাস নকৰো
Spherical Gaussian surface encloses charge 8.85 into 10 to the power minus 8 coulomb. Calculate the electric flux passing through the surface. এখন Gaussian surface আছে বুলি কৈছে Gaussian surface কনে কিমান চাৰ্জ এনক্লোজ কৰিছে এটো দিয়া আছে Gaussian surface কনে কিমান চাৰ্জ এনক্লোজ কৰিছে এনক্লোজ কৰা চাৰ্জৰ পৰিমাণটো কিমান বুলি কৈছে 8.85 into 10 to the power minus 8 coulomb. আমাৰ Gaussian surface কনৰ ৰেসপেক্টৰ ইলেক্ট্ৰিক ফ্লাক্স কিমান হ'ব এটো ফাইন্ড কৰিব লাগে ঠিক আছে Gauss theorem ইউজ কৰিম enclosed charge দিয়া আছে given charge enclosed charge কিমান q is equal to 8.85 into 10 to the power minus 8 coulomb by Gauss theorem simple question কি কৰিব লাগে flux উলিয়াব লাগে phi is equal to কি হ'ব charge enclosed divided by epsilon naught একদম simple by Gauss theorem এটা লাইন লিখি দিয়া electric flux phi is equal to charge enclosed divided by epsilon naught charge enclosed কিমান 8.85 into 10 to the power minus 8 epsilon naught ৰ ভ্যালু কি আছিল 8.85 into 10 to the power minus 12 আছিল ঠিক আছে এটো টাৰ্মৰ লগত এটো টাৰ্ম কটাকটি যাবগৈ গতিকে এটো ওপৰত 10 to the power minus 8 minus of minus 12 গতিকে এটো হ'ব 10 to the power minus 8 plus 12 গতিকে এটো 4 হৈ যাব 10 to the power 4 নিউটন ইলেক্ট্ৰিক ফ্লাক্সৰ ইউনিট কি হ'ব নিউটন মিটাৰ স্কয়াৰ পাৰ কুলম এনেকৈ লিখিব পাৰা কি কলে ক্লাস কি কলে এই নোটিস দিয়া নাই চাগে দিব দি দিব ক ইয়াত কি কৈছে স্পেৰিকেল কন্ডাক্টৰ এটা আছে ৰেডিয়াস 10 সেমি বুলি কৈছে এটা স্পেৰিকেল কন্ডাক্টৰ আছে স্পেৰিকেল কন্ডাক্টৰটো ৰেডিয়াস দিয়া আছে স্পেৰিকেল কন্ডাক্টৰটো ৰেডিয়াস 10 সেমি বুলি কৈছে ৰেডিয়াস 10 সেমি চাৰ্জ আছে 3.2 স্পেৰিকেল কন্ডাক্টৰটো চাৰ্জড হয় চাৰ্জ আছে ইয়াত কিমান চাৰ্জ আছে 3.2 into 10 to the power minus 7 coulomb আছে distributed uniformly what is the magnitude of electric field at a point 15 centimeter from the center of the sphere sphere to center পৰা যদি আমি 15 centimeter distance ত এটা point লওঁ sphere to center পৰা যদি আমি 15 centimeter distance ত যদি এটা point লওঁ 15 centimeter distance ত হা এই পয়েন্টত আমাৰ ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব এটো দিছে এই পয়েন্টত আমাৰ ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব একদম সিম্পল এটা স্পেৰিকেল কন্ডাক্টৰ ৰেসপেক্টৰ ইলেক্ট্ৰিক ফিল্ড কিমান পাইছিলো E = 1/4 epsilon naught Q divided by R square হয় না E = 1/4 epsilon naught Q divided by R square এটা স্পেৰিকেল কন্ডাক্টৰ ৰেসপেক্টৰ তাৰ সেন্টাৰ পৰা R ডিসটেন্সত আমাৰ ইলেক্ট্ৰিক ফিল্ড কি হয় এটো R বেসিক্যালি হয় 1/4 epsilon naught Q divided by R square হয় ওকে এই দিয়াৰ পিছত মই কৰাই দিছিলো গতিকে লিখিব পাৰা या चार्ज दिया আছে given q is equal to q is equal to 3.2 into 10 to the power minus 7 coulomb r ৰ ভ্যালু দিয়া আছে সেন্টাৰ পৰা ডিসটেন্স দে হদাই সেন্টাৰ পৰা যদি ডিসটেন্স দেখিব লাগে স্পেৰিকেল এনেকা নিউমেৰিকেলত 15 সেন্টিমিটাৰ গতিকে এটো মিটাৰ লাইনলে 15 into 10 to the power minus 2 meter next electric field উলিয়াব লাগে therefore the electric field
Therefore, electric field is E is equal to 1 by 4 pi epsilon naught charge divided by distance or square. It will have 9 into 10 to the power 9. Charge kiman 3.2 into 10 to the power minus 7. Aru distance kiman 15 into 10 to the power minus 2 square. It will have 9 into 10 to the power 9 into 3.2 into 10 to the power minus 7. Aru 15 square hoile 225 into 10 to the power to minus 4 hobo. It 3.2 logon 9 jodi multiply koru 3.2 ke tumi 32 likhibo pariba 32 likhile etu yat etu hobo 9 into etu 3.2 32 likhilu 32 likha kane 10 to the power minus 1 dibo laibo aru 10 to the power 9 agopa ase 10 to the power minus 7 agopra ase divided by 225 9 into 32 koile 288 paba হয় না 288 yes etu 288 into 10 to the power upor power ki hobo add hobo minus 1 plus 9 minus 1 plus 9 plus minus 7 divided by yat moi eta mistake koisu yate to 225 into 10 to the power minus 4 225 into 10 to the power minus 4 etu hobo tente 288 into 10 to the power etu 8 hogol 8 minus 7 1 divided by 225 into 10 to the power minus 4 gotike etu hobo 288 divided by 225 into 10 to the power 1 minus 4 that means 5 gotike etu divide koile kiman hobo 288 divided by 225 1.28 into 10 to the power 5 Newton per coulomb বুজি পালা নে কাবা কে ডাউট আছে ওটা কাবা কিবা ডাউট আছে ওটা তেন্তে ইয়াৰ লগে লগে আমাৰ এই চেপ্টাৰটো দা এন্ড চেপ্টাৰটো যিমানখিনি থিয়ৰি আছিলে গোটেইখিনি বুজালো শিকালো লগতে চেপ্টাৰটোৰ পৰা আহিব পৰা সম্ভাৱ্য সকলো ধৰণৰ কুৱেশ্যন কৰাই দিলো আশা কৰিলো বুজি পাইছা তেন্তে ইয়াৰ পিছত আমি নেক্সট ইয়াৰ পাছৰ চেপ্টাৰটো আৰম্ভ কৰিম ইলেক্ট্ৰষ্টেটিক পটেনশিয়াল এণ্ড কেপাচিটেন্স বাট সেই চেপ্টাৰটো এক্সক্লুসিভকে আমাৰ এপ লেচবছৰ দ্বাৰা লাইভ হ'ব গতিকে ইণ্টাৰেষ্টেড ষ্টুডেণ্ট হ'লে আমাৰ কোৰ্ছত জইন হ'বলৈ বা জইন হ'বলৈ যদি ইণ্টাৰেষ্টেড হয় তেন্তে এই নম্বৰটো কণ্টেক্ট কৰিবা 8811069813 নতুবা প্লে ষ্ট'ৰৰ পৰা আমাৰ এপ লেচবছ ডাউনলোড কৰিবা ডাউনলোড কৰি এপৰ দ্বাৰা আমাৰ কোৰ্ছত জইন হ'ব পাৰে নতুবা এইটো নম্বৰতে অনলাইন পেমেণ্টৰ অপশ্যন আছে পেমেণ্ট কৰি পেমেণ্টৰ স্ক্ৰীনশ্বট দিলেও আমাৰ ফালৰ পৰা তোমালোকক জইন কৰি দিয়া হ'ব আৰু এপত জইন হোৱাৰ লগে লগে গোটেই কোৰ্সটো ৰেকৰ্ডিং পাই যাবা প্লাস আকৌ আমি প্ৰত্যেকটো বস্তু লাইভত পঢ়াও প্ৰত্যেকটো লাইভ ক্লাছৰ ৰেকৰ্ডিং দিওঁ ঠিক আছে আৰু ইয়াৰ পাছৰ পৰা ক্লাছবোৰ এক্সক্লুসিভকে আমাৰ এপৰ দ্বাৰা কন্টিনিউ হ'ব গতিকে ইন্টাৰেষ্টেড ষ্টুডেণ্টসকলে কোৰ্সত জইন হৈ ল'বা যিসকলে ভাবা মোৰ পৰা ফিজিক্স পঢ়িম বুলি আৰু অবিয়াসলি চেপ্টাৰ 1 টো যদি বুজি পালা চেপ্টাৰ 1 টো A to Z প্ৰথম পৰা শেষলৈ মই সম্পূৰ্ণ ইউটিউবত আপলোড কৰিলো চেপ্টাৰ 1 টো যদি বুজি পালা ডেফিনেটলি ইয়াৰ পাছৰ চেপ্টাৰবোৰ বুজি পাবা আজি ক্লাছটো কৰাৰ বাবে সকলোকে ধন্যবাদ জনাইছো এটা নতুন ক্লাছত আকৌ পুনৰ এবাৰ তোমালোকৰ লগত মুখামুখি হ'ম আজি ক্লাছটো কৰাৰ বাবে সকলোকে ধন্যবাদ জনাই ইয়াতে আমাৰ চেপ্টাৰ 1 টো দা এন্ড কৰিছো থ্যাংক ইউ গুড নাইট বাই শুভৰাত্ৰি